পাৰিবই লাগিব, কাৰণ এতিয়া ভেকেন্সিজবোৰ যিমান সোনকালে ওলাইছে সিমান সোনকালে আপোনালোকে ভাবিব লাগিব যে কম্পিটিশনো সিমান বেছি। সো সেই কম্পিটিশনক আমি এটা প্ৰপাৰ এটা প্ৰপাৰ আমি ৱে দিবলৈ হলে আমাক কি লাগিব, আমাক এটা প্ৰপাৰ ষ্ট্ৰেটেজি লাগিব। সো সিন্স ইট ইজ আৱাৰ ফাৰ্ষ্ট ক্লাছ, আমি কেইটামান চিট চেট কৰিম, আমি অলপ চাম যে আমি কেনেকৈ প্ৰিপেৰেশ্যন কৰিলে ইকনমিক্সৰ আমি সঠিকভাৱে প্ৰিপেৰেশ্যন কৰিব পাৰিম ফৰ আৱাৰ আপকামিং এক্সাম SSC CGL। আৰু এই এক্সামটো কিন্তু আপোনালোকে নাভাবিব যে বহুত ইজি হয়, বিকজ আজিলৈকে মই এনেকুৱা এক্সপায়েণ্টো পাইছোঁ যোনসকলে 5 বছৰৰ পৰা SSC CGLৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে, বাট তেওঁলোকে সক্ষম হ'ব পৰা নাই, তেওঁলোকে পাছ হ'ব পৰা নাই। বাট যদি আমি নিজৰ ৰাইট ডেডিকেশ্যনক নিজৰ ৰাইট ডেডিকেশ্যন দি আমি যদি এই এক্সামটো দিবলৈ ট্ৰাই কৰোঁ, ডেফিনেটলি আমি ছাকচেছফুল হ'ম। আৰু SSC CGLত আপোনালোকক কৈ দিওঁ মই, ইকনমিক্সৰ এটা ভাল পাৰ্ট আছে আৰু ইকনমিক্সে এটা ভাল ৰোল প্লে কৰে, আৰু তাৰ কাৰণে আমি ইকনমিক্সটো কি বুজি পাব লাগিব। সো আজি আমাৰ ফাৰ্ষ্ট ক্লাছ, সিন্স ইট ইজ আৱাৰ ফাৰ্ষ্ট ক্লাছ, আমি অকণমান ইন্ট্ৰডাকশ্যন ল'ম, চবে ইজনে সিজনৰ বিষয়ে অলপ গম পাম, যাতে মই আপোনালোকৰ বেকগ্ৰাউণ্ডটো লৈ মেলি অলপ কনচাৰ্ণ থাকো, এণ্ড দেন মই বুজি পাম যে আপোনালোকক কিমান ডেপ্থত বুজাব লাগিব আৰু কিমান ডেপ্থত বুজাব নালাগে। বিকজ যদি কোনোবাই ইকনমিক্স আগতে পঢ়িছে তেওঁ বুজি পাব টাৰ্মছখিনি, কিন্তু মেজৰিটি অফ পিপল যদি ইকনমিক্স আগতে পঢ়া নাই তেতিয়া কি কৰিব লাগিব, মই আপোনালোকক আকৌ ৰিপিটেডলি বুজাব লাগিব। So, এজন এজনকৈ মই ৰিকুৱেষ্ট কৰিম টু অল অফ ইউ, কাইণ্ডলি গিভ ইয়াৰ ইন্ট্ৰডাকশ্যন, এজন এজনকে ইউ হেভ টু ৰাইট এবাউট ইয়াৰ চেল্ফ, আপোনালোকে নিজৰ নাম লিখক, আপোনালোকে কি বেকগ্ৰাউণ্ডৰ কি ডিচিপ্লিনৰ পৰা আপোনালোক আহিছে সেইটো লিখক, কিবা আগতে এক্সাম দিছে নেকি, যদি এক্সাম দিছে কিমানবাৰ এটেম্প্ট কৰিছে সেইটো লিখক, এণ্ড দেন উই উইল ষ্টাৰ্ট। সো ইয়াতে মই কেইগৰাকীমান ষ্টুডেণ্টক দেখিছো যোনসকলক মই চাগে APSC বেচতো দেখিছো, ডান্স উইথ সুস্মিতা এখেতক মই চাগে APSC বেচত দেখিছো, বাকীটো নতুন নতুন দেখা পাইছো। আৰু আগতে আড্ডাৰ কিবা বেচ লৈছে নেকি, আৰু যদি লৈছে বেচেছ আৰু মই যদি আগতে ক্লাছ কৰিছো জনাব, খুব ভাল লাগিব। And I am Saurav Jyoti Bora from Sipsagar. Oh, love from Sipsagar, because I am also from Sipsagar. Saurav Jyoti, nice to see you. And akha rakhisu apna preparation to apni khub bhalke, khub smoothly koribo. Aru ei junto journey tak fruitful banabo. Apuni last year BCom korise. Okay, BCom korise, then apuni economics ki janibo. Aru ami maximum ki pohim, 9ৰ পৰা 12লৈকে আমি NCERT বুকৰ পৰা আমি ফলো আপ কৰিম, আৰু সেইখিনি আমি কি কৰিম, সেইখিনি আমি বেচিক ইনফৰমেশ্যনখিনি চাম, ঠিক আছে, বেচিক আমি মানে টাৰ্মছখিনি বুজিবলৈ ট্ৰাই কৰিম। অ'কে, সো আমাৰ ৰাজেশ কৰ্মকাৰ আছে আমাৰ লগত, তেওঁ আছে হাইলাকান্দিৰ পৰা আৰু তেওঁ জাষ্ট বিকম কৰিছে। আচ্ছা আচ্ছা, যিমান কেইজন বিকম এক্সপায়েণ্ট আছে তেওঁলোকে SSCলৈ শ্বিফ্ট হৈছে, নাইচ টু চি দেট, অ'কে, নাইচ টু ন' দেট। And আৰু কোন আছে, আৰু নিজৰ ইন্ট্ৰডাকশ্যন, আৰু আগতে যদি কিবা এক্সাম দিছে আপোনালোকে কাইণ্ডলি সেইটো মোক জনাই দিব, চ' দেট মই এটা মানে মোৰ এৱেৰ হৈ থাকো, মই এটলিষ্ট যে য়েছ আপোনালোকে এক্সাম দিছে আৰু কেনেকুৱা বুজাব লাগিব। মোৰ ঘৰ চৰাইদেউ, BSC কৰিছো এইটো ইয়াৰত, অ'কে, চৰাইদেউ, সুমন চৰাইদেউৰ হয়, মানে মোৰ ঘৰৰ ওচৰৰ বহুত এক্সপায়েণ্ট আছে এইবাৰ, খুব ভাল লাগিছে আপোনালোকক চাই। And personally, মই আপোনালোকক লগ কৰিব পাৰিলে মই ডেফিনেটলি ভাল পাম, বিকজ যিহেতু আমি একেটা জেগাতে আছো, ডিষ্ট্ৰিক্টো চেম, চৰাইদেউটো বাৰু বেলেগ কিন্তু হ'লেও ওচৰা ওচৰি। মেম ইকনমিক্সত কোনো আইডিয়া নাই, আচ্ছা, ইকনমিক্সৰ কোনো আইডিয়া নাই, বাকী কেইজনে নিজৰ বিষয়ে অলপ কওক, কি কৰিলে আপোনালোকে, কি নাই কৰা, আগতে এক্সাম দিছে নে নাই দিয়া, কাৰণ SSC CGL এইটো একদম ইজি এক্সাম নহয়, ঠিক আছে, একদম ইজি এক্সাম নহয়, এইটোক ইজি এক্সাম বুলি ভাবি মানে ভুল নকৰিব। আগতে মই কেলে আপোনালোকক এইটো কৈ দিছো, কাৰণ পাছলৈ গৈ যাতে আপোনালোকে ছিৰিয়াছনেছটো সিমানে বনাই ৰাখিব পাৰে, কাৰণ কিছুমানে কি কৰে, কিছুমানে ছিৰিয়াছনেছটো বুজি নাপায়, আৰু ইজি ইজি টিচাৰে কৈ থাকে, কাৰণ টিচাৰৰ কাৰণেতো এইটো ইজিয়ে হয় ন, টিচাৰে এইটো বছৰে বছৰে পঢ়াই আছে, ইজি হবই, আৰু তেতিয়া কি হৈ যায়, তেতিয়া আমাৰ ষ্টুডেণ্টসকলৰ অকণমান প্ৰব্লেম হৈ যায়, তেওঁলোক লাগি ধৰে। সো সেইটো কৰিব নাই,
আৰু জীৱনত আমি নিশ্চয় সবৰে এটা ড্ৰিম আছে, সেই ড্ৰিমটো আমি ফুলফিল কৰিব লাগিব। উই হেভ টু গিভ আৱাৰ বেষ্ট। আৰু মই আশা ৰাখিছো সকলোৰে এটা ষ্ট্ৰং ডিজায়াৰ আছে এই এক্সামটোৰ কাৰণে। আপোনালোকে সকলোৱে ডেফিনেটলি নিজৰ 100% দিবলৈ ৰেডি আছে। চ' মই আশা ৰাখিছো সকলোৱে সকলোৱে আজিৰ পৰা নিজৰ প্ৰায়ৰিটি, ফাৰ্ষ্ট প্ৰায়ৰিটি নিজৰ এক্সামক দিব, নিজৰ প্ৰিপাৰেশ্যনক দিব। আজি মই আপোনালোকক এটা সৰু ষ্টৰী কৈছো। সৰু ষ্টৰী মানে আমাৰ আড্ডাৰে ষ্টৰী হয়। মই এতিয়া এঘণ্টাৰ আগত মই APSC বেচত এটা কুৱেশ্যন পেপাৰ দিছিলো। মই আপোনালোকক স্ক্ৰীন শ্বটো শ্বেয়াৰ কৰিম, আপোনালোকে এটা গ্ৰুপ খুলি ল'ব, SSC CGL ইকনমিক্স বাই ঋত্বিকা, এনেকে আপোনালোকে গ্ৰুপ এটা খুলিব পাৰিব। এণ্ড ইয়াতে চাওক, মই দিছিলো তেওঁলোকক কুৱেশ্যন পেপাৰটো 4টাত, ঠিক আছে, 4টাত দিছিলো মই কুৱেশ্যন পেপাৰটো। আৰু মই লিখিছিলো যে গাইজ দিছ হেভ টু বি চল্ভ উইদিন 1 আৱাৰ, আৰু কুৱেশ্যন আছিলে 140টা। কেইজন মানে 20টা কৰিলে, কেইজন মানে 40টা কৰিলে, কেইজন মানে 50টা কৰিলে। এজন এস্পায়েণ্ট আছে সত্যজিত, এজন আমাৰ এস্পায়েণ্ট আছে সত্যজিৎ, তেখেতে গোটেই 140টা কুৱেশ্যন মোক কৰি মেলি পঠিয়াইছে। সো এটো ডেফিনেটলি এটা এনকাৰেজিং কৰাৰ মানে কৰিব লাগিব, তেওঁৰ ডেডিকেশ্যনটো আমি এনকাৰেজ কৰিব লাগিব। আৰু মই বিচাৰো ইয়াত সকলোৱে সত্যজিতৰ নিচিনাই নিজৰ প্ৰিপাৰেশ্যনক মানে ফাৰ্ষ্ট প্ৰায়ৰিটি দিয়ক। আৰু SSC CGL আপোনালোকে নাভাবিব যে এটা সৰু এক্সাম, বহুত ডাঙৰ এক্সাম। সো ইউ হেভ টু গিভ ইয়াৰ বেষ্ট, অ'কে? সো সকলোকে মই আকৌ এবাৰ কৈছো, ৰিপিট কৰি কৈছো, নিজে নিজৰ আপোনালোকে হেৰিটো দি দিয়ক, ইন্ট্ৰডাকশ্যনটো দি দিয়ক, তেতিয়াহে মই ষ্টাৰ্ট কৰিম ক্লাছটো। সো সবে নিজৰ নিজৰ হেৰিখিনি দি দিয়ক, ইন্ট্ৰডাকশ্যনখিনি দি দিয়ক। I am Niharika Kalita from Nalbari. I have completed BA. Okay. Avinash, hello, koise. First batch, okay. I am Rumanath, ma'am. Moi agote ADR batchot asilu. Moi MA korisilu recently, moi Gorisagar, Baksa. Oh, sorry, Goreswar, Baksar pora, ma'am. Okay. Ma'am, best books ki hobo? সো আপোনালোকক মই কৈ দিছো এতিয়া, যোনে যোনে নিজৰ ইন্ট্ৰডাকশ্যন দিয়া নাই, ইন্ট্ৰডাকশ্যনটো দি লওক। আভি তক দো হি এক্সাম দিয়া হে SSC MTS উইথ নো প্ৰিপাৰেশ্যন এণ্ড এডিয়াৰ উইথ থোৰা প্ৰিপাৰেশ্যন। আই এম অনামিকা সৰকাৰ, মই লাষ্ট ইয়াৰ BCOM কৰিছো। অ'কে, BCOMৰ ষ্টুডেণ্ট মই ইয়াতে বেছি দেখা পাইছো আৰু মই খুব ভাল পাইছো সেইটো। নট সেইকাৰণে ভাল পোৱা নাই যে মই নিজেই মানে কমাৰ্চ বেকগ্ৰাউণ্ডৰ হয়। মই এইকাৰণে ভাল পাইছো যে এটলিষ্ট কমাৰ্চৰ এস্পায়েণ্টসকলে আজিকালি, আগতে কি হৈছিলে, কমাৰ্চৰ এস্পায়েণ্টে BCOM কৰাৰ পাছত তেওঁলোকে একাউণ্টেণ্টৰ নিচিনা জববোৰৰ কাৰণে বেছি যায় আৰু বাকী জবৰ কাৰণে তেওঁলোকে ইমান এৱেৰ হৈ নাথাকে। কিন্তু আজি এই বেটছত আপোনালোকক দেখা পাই মোৰ খুব ভাল লাগিছে। আৰু এনেও SSC-ত BCOMৰ ষ্টুডেণ্ট বেছি দেখা পোৱা যায়। আপোনালোকৰ মেথছটো কেনেকুৱা, মেথছটো ষ্ট্ৰং কৰক। মই আজি একেবাৰে আপোনালোকক মই শ্লাইডটো অকণমান চেঞ্জ কৰিছো, আকৌ মই আনি দিম বাৰু। যিহেতু আজি ফাৰ্ষ্ট ক্লাছ গাইজ, মই পটককে যদি আপোনালোকক কিবা এটা শিকাবলৈ লওঁ, আপোনালোকে তেতিয়া মোৰ লগত কানেকশ্যন এটা বনাব নোৱাৰিব। সো প্ৰথমে আমি সেই কানেকশ্যনটো, আচ্ছা সুস্মিতা, এইটোতো মই আপোনাক পায়ে থাকো, ইউটিউবত আপোনাক পাই থাকো চাগে ন, সুস্মিতা বৈশ্য। আৰু আপুনি হেৰিয়াটো আছিলে চাগে, APSC বেচত আছিলে নেকি বাৰু আপুনি? মেম, মাই নেম ইজ সুস্মিতা বৈশ্য, আই এম ফ্ৰম শুৱালকুছি, আই হেভ কমপ্লিটেড মাই গ্ৰেজুৱেশ্যন লাষ্ট ইয়াৰ, মেথছ মোৰ ফেভৰেট ছাবজেক্ট। অ'কে, ভেৰি নাইচ, নাইচ টু ন' দেট, য়েছ ছাৰ, APSC গ্ৰুপত আছিলোঁ। অ'কে, আই এম নট ছাৰ দো, আই এম মেম, ঠিক আছে, একো নাই, ইটছ অ'কে, কুল। আৰু আৰু কোনোবা আছে নেকি নিজৰ ইন্ট্ৰডাকশ্যন দিব? আৰু আপোনালোকে মোৰ ক্লাছত
কেমেৰাজবোৰ অন ৰাখিব কাইণ্ডলি, ঠিক আছে? আই এম গিভিং ইউ দ্য এছেছ গাইজ, আপোনালোকে মোৰ ক্লাছত কেমেৰাজবোৰ অন কৰি ৰাখিব, চ' দেট মই আপোনালোকক চাই থাকিব পাৰোঁ, মনিটৰ কৰি থাকিব পাৰোঁ। ইফ ইউ আৰ ছিৰিয়াছ এবাউট দ্য প্ৰিপেৰেশ্যন, দেন আপোনালোকে মোৰ মেণ্টৰশ্বিপ যদি আপোনালোকক লাগে, এণ্ড যদি আপোনালোকে ভাবিছে যে য়েছ মেমে কিবা এটা ক'লে মই সেইটো কৰিম বুলি, দেন আপোনালোকে কি কৰিব, আপোনালোকে কেমেৰাজবোৰ অন ৰাখিব পাৰে, ঠিক আছে? মই এছেছ দি থৈছো, আপোনালোকে সবে নিজৰ কেমেৰাজ অন ৰাখিব। অ'কে অ'কে, মুভিং ফৰৱাৰ্ড টু দ্য নেক্সট ছেগমেণ্ট। আমাৰ ছেগমেণ্টলৈ যাওঁ, আমি নেক্সট ছেগমেণ্টলৈ যাওঁ, সেইটো হৈছে আমি ষ্টাৰ্ট কৰোঁ আমাৰ ক্লাছ, কাৰণ চাগে কোনোৱে এতিয়া নিদিয়ে নিজৰ ইন্ট্ৰডাকশ্যন, চ' আমি ষ্টাৰ্ট কৰোঁ। অ'কে, চ' আই হেভ প্ৰব্লেম ৰিগাৰ্ডিং মেথছ এণ্ড ৰিজনিং। Whenever I applied for GOV exam, maths and reasoning is must. That's I feel I have improved in that depth. Yes, you have to improve, and maths and reasoning, these two subjects are the most important for any competitive exam. So you have to give your full focus, full concentration, but also আপুনি কি কৰিব পাৰে, আচ্ছা নাইচ টু চি ইউ ৰাজেশ কৰ্মকাৰ, বাট আপোনালোকে কি কৰিব পাৰে, ইউ গাইজ কেন ডু ওৱান থিং, যোনটো আপোনালোকৰ ষ্ট্ৰং ছাবজেক্ট তাক আপোনালোকে কমপ্লিটলি নিজৰ কৰি তুলিব পাৰে, ঠিক আছে? সেই ছাবজেক্টটোত আপোনালোকে এনেকুৱা হৈ যাওক যে প্ৰ। মই এনেকুৱা মানুহো দেখিছোঁ, মোৰ নিজৰ ভিনদেউ এছ এছ চি চি জি এল ক্লিয়াৰ কৰি কেগত আছে, কেগত তেওঁ অডিটৰ হয়, ছিনিয়ৰ অডিটৰ হয়, আৰু তেওঁ কি কৰিছে, তেওঁ 50 out of 50 ইংলিছত পাইছিলে, তেওঁৰ ইংলিছ ছাবজেক্টটো বহুত ভাল আছিলে। চ' এনেকুৱাও, হাই নাইচ টু চি ইউ সুস্মিতা, চ' এনেকুৱা আমি কৰিব পাৰোঁ, ঠিক আছে? এতিয়া আজি মই আপোনালোকক অলপ ডেছক্ৰিপটিভ ক্লাছ কৰাই দিম, এণ্ড দেন এম চি কিউজবোৰ কৰাম। ইকনমিক্সৰ মই যিমানখিনি ইম্পৰ্টেণ্ট আছে সেই গোটেই ইম্পৰ্টেণ্ট কুৱেশ্যন আনচাৰখিনি আপোনালোকক কৰাই দিম, আপোনালোকে অলপো চিন্তা নকৰিব। বাট য়েছ, মই এটাই কম যে আপোনালোকে নিজৰ 100% দিব লাগিব, ঠিক আছে? অ'কে অ'কে, চ' ষ্টাৰ্ট কৰোঁ। ষ্টাৰ্ট কৰাৰ আগতে মই অকণমান কৈলোঁ যে আজি আমি কি পঢ়িবলৈ গৈ আছোঁ, ঠিক আছে? আজি আমি কি পঢ়িম সেইখিনি মই অকণমান আপোনালোকক কৈ দিছোঁ। চ' গিভ মি 1 মিনিট টু চুজ মাই হাইলাইটাৰ। চ' ইন্ট্ৰডাকশ্যনেৰী মাইক্ৰ' ইকনমিক্স, এতিয়া মই আপোনালোকক মাইক্ৰ' ইকনমিক্স পঢ়াম। চ' গাইজ, মাইক্ৰ' ইকনমিক্স পঢ়োৱাৰ আগতে মই আপোনালোকক এটা কথা কৈ দিওঁ যে ইকনমিক্স কি হয়, প্ৰথমে আমি সেইটো জানিব লাগিব। হোৱাট ইজ ইকনমিক্স, ইকনমিক্স কি হয়, কোনোবাই ক'ব পাৰিবনে ইকনমিক্স কি হয়? হোৱাট ইজ ইকনমিক্স, ইকনমিক্স কি হয়? কোনোবাই ক'ব পাৰিবনে? বিকমৰটো বহুত ষ্টুডেণ্ট আছে ইয়াত, কওকচোন। হোৱাট ইজ ইকনমিক্স? চাওক, ইকনমিক্স কিন্তু আমি সৰু পৰাই জানো হা। এতিয়া সুস্মিতাই কি কৰিছিলে, সুস্মিতা সৰু থাকোঁতে তাই চকলেট খাই খুব ভাল পায়, চ' তাই ঘৰত নিজৰ পেৰেণ্টছৰ ক'লে যে পাপা গিভ মি 10 rupees, মই চকলেট খাম। দেউতাকে 10 টকা দিলে। এতিয়া সুস্মিতা সৰুৰ পৰা কিন্তু ইকনমিক্স জানে, আৰু তাই অলপ স্মাৰ্ট আছিলে ছোৱালীজনী। তাই কি কৰিলে, ঘৰৰ ওচৰত 2খন দোকান আছে, প্ৰথমে 1খন দোকানত গ'ল, সেই দোকানখনত 10 টকাৰ তাইক দিলে 10টা চকলেট। তাই কি কৰিলে, ৰ'ব আংকল মই আহিছো, আৰু তাই গৈ কি কৰিলে, আৰু 1খন দোকানত সোমালে, জাষ্ট টু চেক দ্য প্ৰাইচ, আৰু 1খন দোকানত ক'লে যে 10টকাৰ 20টা চকলেট পায়। এতিয়া সুস্মিতাই কি কৰিব, সুস্মিতাই 10টকাৰ 10টা চকলেট আনিব নে 10টকাৰ 20টা চকলেট আনিব? বা সুস্মিতাই নহয়, অবিনাশে কি কৰিব, সুমনে কি কৰিব, ৰাজেশে কি কৰিব, ক'ৰ পৰা চকলেট কিনিব? আপোনালোকে যদি যায়, আপোনালোক যদি সৰু হ'লহেঁতেন, আপোনালোকে ক'ৰ পৰা চকলেট ল'লেহেঁতেন? ডেফিনেটলি আপোনালোকে ল'লেহেঁতেন য'ত 20 rupees 20টা চকলেট দিছে, ৰাইট? চ' আমি ইকনমিক্স সদায় জানো, আমি সৰু পৰাই জানো, জাষ্ট আমি এই কথাষাৰক ইকনমিক্স কয় বুলি আমি ক'ব নোৱাৰো। আৰু এটা কথা ইয়াতে কৈছো, ইকনমিক্স মানে কি, যদি আমি নৰ্মেল মেনৰ লেংগুৱেজত, কমন মেনৰ লেংগুৱেজত আমি যদি শিকো বা আমি যদি ভাবো যে কি হয়, আমি এইটোৱে ক'ম যে ইকনমিক্স এইটোৱে য'ত মানিটেৰী ট্ৰানজেকশ্যন হৈছে,
য'ত আমি কিবা এটা দিয়াৰ বাবদ কিবা এটা পাইছো, আমি 10 টকা দিছো তাৰ বিনিময়ত আমি কি পাইছো, আমি কিবা এটা বস্তু পাইছো, তাকে আমি ইকনমিক্স কওঁ, নহয়নে? চ' আমি যদি ইকনমিক্স কওঁ, ইকনমিক্সক আমি ক'ব লাগিব ইকনমিক্স এটা ছ'চিয়েল ছায়েন্স হয়। এতিয়া ছ'চিয়েল ছায়েন্স এইটো কিয় ক'ব লাগিব, কাৰণ চাওক আমাৰ বহুত ছাবজেক্টত কিন্তু ইকনমিক্স নাথাকে, বহুকেইটা এক্সামত আমি ইকনমিক্স দেখা নাপাওঁ, কিন্তু আমাৰ আকৌ চিলেবাছত আমি ইকনমিক্স পঢ়ো। বহুতে সোধে যে ইকনমিক্সটো নাই কেনেকে আমি পঢ়িম, চ' ইকনমিক্সটো হৈছে এটা ছ'চিয়েল ছায়েন্স, ছ'চিয়েল ষ্টাডিজটো চব এক্সামতে আছে, চ' এইটোৰ এটা পাৰ্ট হয় যাৰ ৱেটেজ আমাৰ এছ এছ চি এক্সামত আৰু এছ বি আই এক্সামত, মানে বেংকিং এক্সামত আৰু এছ এছ চি এক্সামবোৰত ৱেটেজটো বেছি থাকে। আজি অকণমান ইজি ইজি শিকাই দিম, কিন্তু নেক্সট ক্লাছত অলপ টানকৈ যাম, আৰু এইকেইদিন আমি গোটেই টানকৈয়ে যাব লাগিব, কাৰণ তেতিয়া কাৰণ মোৰ ইকনমিক্সৰ ক্লাছ অকণমান কমকৈ দিয়া আছে, 15টামান আছে চাগে ক্লাছ, সেই 15টাতে মই আপোনালোকক গোটেই চিলেবাছটো ক্লিয়াৰ কৰাব লাগিব। কিন্তু আজি মই ভাবিছোঁ আপোনালোকক এটলিষ্ট ইন্ট্ৰডাকশ্যনটো দি দিওঁ, এণ্ড দেন আমি অলপ লাইক স্পীড আপ হ'ম কাইলৈৰ পৰা। আশা ৰাখিছোঁ সকলোৱে সদায়ে নিজৰ ক্লাছ জইন কৰিব আৰু সকলোৱে নিজৰ 100% দিব, ঠিক আছে? চ' এতিয়া চাওক ইকনমিক্স কি হয়, এটা ছ'চিয়েল ছায়েন্স হয় যোনটোৱে ফ'কাছ কৰে, কিহত ফ'কাছ কৰে, লিখি ল'ব, তিনিটা ৱৰ্ড হয়, সেই তিনিটা ৱৰ্ড আপোনালোকৰ সদায় কামত আহিব, সেইটো হৈছে প্ৰডাকশ্যন, ডিষ্ট্ৰিবিউশ্যন আৰু কনজামশ্যন, ঠিক আছে? তিনিটা হৈছে আমাৰ কি ছ'চিয়েল ছায়েন্সৰ তিনিটা ফ'কাছ কৰা হয়, ইকনমিক্সে তিনিটা মেইন বস্তুত ফ'কাছ কৰে, সেইটো হৈছে কি, সেইটো হৈছে প্ৰডাকশ্যন, কনজামশ্যন আৰু ডিষ্ট্ৰিবিউশ্যন। প্ৰথমে প্ৰডাকশ্যন কৰিব লাগিব, প্ৰডাকশ্যন কৰিব লাগিব, কেনেকৈ প্ৰডাকশ্যন কৰিম, আমাক কি লাগিব, আমাক 4 ফেক্টৰ্ছ অফ প্ৰডাকশ্যন লাগিব। 4 ফেক্টৰ্ছ অফ প্ৰডাকশ্যন গম পায়নে কোনোবাই, 4 ফেক্টৰ্ছ অফ প্ৰডাকশ্যন জানেনে? ইমান ইয়াতে বিকমৰ ষ্টুডেণ্ট আছে, তেওঁলোকেতো এই বস্তুটোতো জানিব লাগিছিলে। চ' একদম সোনকালে 4 ফেক্টৰ্ছ অফ প্ৰডাকশ্যন কি কি হয় কৈ দিয়কচোন। 4টা ফেক্টৰ্ছ অফ প্ৰডাকশ্যন কি হয়, যাক আমি F4 বুলি কওঁ, F4 বুলিও কওঁ, 4 ফেক্টৰ্ছ অফ প্ৰডাকশ্যন সেইকেইটা কি হয় বাৰু, কোনোবাই ক'ব পাৰিবনে? লেণ্ড, লেবাৰ, কেপিটেল, অৰ্গেনাইজেশ্যন, ইয়েছ, যিকোনো বস্তু আমি প্ৰডিউচ কৰোঁতে এই 4টা লাগিব। চ' ইকনমিক্স কি হয়, প্ৰডাকশ্যন হয়, প্ৰডাকশ্যন প্ৰচেছ কেনেকৈ হ'ব, F4 লাগিব আমাক। ডিষ্ট্ৰিবিউশ্যনো হয় ইকনমিক্স, আমি কি কৰিব লাগিব, আমি ডিভাইড কৰি দিব লাগিব। আৰু কনজামশ্যন হয়, আমি ডিভাইড কৰিলে নহ'ব, অকল ডিষ্ট্ৰিবিউট কৰিলে নহ'ব, আমি কনজিউমো কৰিব লাগিব, কনজামশ্যনো ইম্পৰ্টেণ্ট হয়। এতিয়া ইয়াত চাওক, এতিয়া আপোনালোক কোনে কোনে জানে যে আমাৰ ইকনমিক্সৰ ফাদাৰ কোন হয়, ইকনমিক্সৰ ফাদাৰ কাক কোৱা হয়, এটন কি বেংকিঙৰ ষ্টুডেণ্ট, বুজি নাপালো কি কৈছে আপুনি, বেংকিঙৰ ষ্টুডেণ্ট, মই বুজি নাপালো অলপ, এডাম স্মিথ, অ'কে, যোনে যোনে এডাম স্মিথ কৈছে ৰাইট হৈছে, কিন্তু কোৱেশ্যন কেতিয়াবা এনেকৈও আহি যায় যে মডাৰ্ণ ইকনমিক্সৰ ফাদাৰ কোন হয়, হু ইজ দ্য ফাদাৰ অফ মডাৰ্ণ ইকনমিক্স, তেওঁ এডাম স্মিথে হয়, ঠিক আছে, তেওঁ এডাম স্মিথে হয়, সেইটোত কনফিউজ নহ'ব। এণ্ড তাৰপিছতে মই আপোনালোক দুজন যোনে যোনে কেমেৰা অন কৰি থৈছে তেওঁলোকক এটা মই এডভাইচ দিব বিচাৰিম, কেমেৰাটো এটা জেগাত ষ্টেবল কৰি দিয়ক, ইট ডাজেণ্ট মেটাৰ মই আপোনালোকৰ ফেচ দেখিছোঁ নাই, বাছ মানে কি আপোনালোকে লিখি আছে, আপোনালোকৰ লগত এটা ইণ্টাৰেকশ্যন হৈ আছে, সেনেকৈ আপোনালোকো আৱেয়াৰ হৈ থাকিব, এইটো মানে হিউমেন চাইক'লজি হয়। চ' ইয়াৰফোন এজনে লগাইছে, এইজন আমাৰ ৰাজেশ, চ' আপুনি এনেকৈ হৰিজণ্টেলি থ'বলৈ অলপ দিগদাৰ হ'ব, আপুনি এটা কাম কৰি দিয়ক, আপুনি এনেকৈ লে ডাউন কৰিও থৈ দিব পাৰে, একো ইছ্যু নাই, ঠিক আছে, বাট এইটোৱে যে আপোনালোকে ধুনীয়াকৈ কমফৰ্টেবলি ক্লাছ কৰক, আৰু যদি এনেকৈ ক্লাছ কৰিবলৈ দিগদাৰো হয় তেতিয়াও আপুনি এৰি দিব পাৰে, সেইটোতো একো প্ৰব্লেম নাই, ঠিক আছে, এনেকুৱা একো মানে মেণ্ডেটৰী নহয়, বাট য়েছ আপোনালোকৰ নিজৰ কাৰণে ভাল কেমেৰাটো অন কৰি ৰাখিলে। যি কি নহওক, বেক টু আৱাৰ পইণ্ট, এডাম স্মিথ হৈছে আমাৰ কোন, ফাদাৰ অফ মডাৰ্ণ ইকনমিক্স, ঠিক আছে, এডাম স্মিথ কোন হয়, ফাদাৰ অফ মডাৰ্ণ ইকনমিক্স, লগতে এডাম স্মিথ ক্লাছিকেল অৰ ৱেলথ ডেফিনেশ্যন, ক্লাছিকেল আৰু ৱেলথ ডেফিনেশ্যন কোনে দিয়ে, আমাৰ আমাৰ এডাম স্মিথে দিয়ে, ঠিক সেনেকে আৰু এজন ইকনমিক্স আছে এলফ্ৰেড মাৰ্শেল, তেওঁক আপোনালোকে তেওঁৰ বিষয়েও শুনিব, তেওঁ নিউ ক্লাছিকেল হয় বা ৱেলফেয়াৰ ডেফিনেশ্যন কিটা দিয়ে, ঠিক আছে, ৱেলফেয়াৰ, ইয়াত ৱেলফেয়াৰৰ স্পেলিং ভুল লিখা আছে, ৱেলফেয়াৰ ডেফিনেশ্যনবোৰ দিয়ে, ঠিক আছে। তাৰপিছতে লিঅনেল ৰবিনছ, লিঅনেল ৰবিনছে কি কৰে, তেওঁ এজন ইকনমিষ্ট হয়, তেওঁ কি কৰে, স্কেৰচিটি ডেফিনেশ্যন দিয়ে, কিহৰ ডেফিনেশ্যন দিয়ে, স্কেৰচিটি, আৰু লগতে পলছ,
পল স্যামুয়েল স্যামুয়েলসন তেওঁ ডেভেলপমেণ্টৰ ডেফিনেশ্যনখিনি দিয়ে, বা আমি ইন শ্বৰ্ট তেওঁক পল বুলিয়ে জানো, আৰু তেওঁ কি দিয়ে আমাক, কিহৰ ডেফিনেশ্যন দিয়ে, তেওঁ আমাক ডেভেলপমেণ্টৰ ডেফিনেশ্যন দিয়ে, ঠিক আছে? চ' এইখিনি আপোনালোকৰ কাৰণে অলপ ইম্পৰ্টেণ্ট হয়, এইখিনি চাই ল'ব। এণ্ড দেন আমি অ'কে লিখি আছে, লিখি লওক। এণ্ড শুনক, আজ আৰু এটা কথা, ইকনমিক্সৰ এক্সট্ৰাকৈ এখন কপি বনাব, সেই কপিখনত মই যি যি নোটছ আৰু মই যোনবোৰ কৈছোঁ যে মুখেৰে মই কৈ দিছোঁ, এইটো ইম্পৰ্টেণ্ট হয়, সেইখিনি লিখি যাব, ঠিক আছে? আৰু এটা কথা ইয়াতে কওঁ মই, ইকনমিক্সৰ কীৱৰ্ড কেইটামান আছে লিখি লওক। ইকনমিক্স আমি জানি আছোঁ, এইখিনি জানি আছোঁ, তাৰ আগতে মই আৰু এটা কথা আপোনালোকক কৈ দিওঁ ইয়াতে। ইকনমিক্সৰ ব্ৰাঞ্চেছ দুটা আছে, ঠিক আছে? ইকনমিক্সৰ ব্ৰাঞ্চ দুটা আছে, সেই ব্ৰাঞ্চ কেইটা কি কি জানেনে? আমি যিহেতু মাইক্ৰ' ইকনমিক্স পঢ়িম, প্ৰথমে আমি মাইক্ৰ' ইকনমিক্স পঢ়িম, কিন্তু ইকনমিক্সৰ আকৌ দুটা ব্ৰাঞ্চ আছে, সেই দুটা ব্ৰাঞ্চ কি কি কোনোবাই জানেনে? ভেৰি নাইচ, মেক্ৰ' আৰু মাইক্ৰ', ঠিক আছে? মেক্ৰ' আৰু মাইক্ৰ'। চ' মেক্ৰ' মেক্ৰ'ৰ এ টু, মেক্ৰ'ৰ এ ষ্টেণ্ড ফৰ ৱাট? মেক্ৰ'ৰ এ টু কি ষ্টেণ্ড কৰে? এগ্ৰিগেট। মেক্ৰ'ৰ এ টুৱে কিহত ষ্টেণ্ড কৰিব? এগ্ৰিগেটত ষ্টেণ্ড কৰিব, ঠিক আছে? লিখি ল'ব দেই। আৰু মেক্ৰ'ৰ মাইক্ৰ' আই টুৱে ইণ্ডিভিজুৱেল, মানে মেক্ৰ' যদি আমি পঢ়ি আছোঁ, আমি যদি এতিয়া মেক্ৰ' ইকনমিক্স পঢ়ি আছোঁ, তেন্তে গোটেই এই গছজোপা, ধৰি লওক এই গছজোপাৰ বিষয়ে পঢ়ি আছোঁ, এইটোক আমি মেক্ৰ' বুলি ক'ম। মেক্ৰ' এজ এ হ'ল, গোটেই ব্ৰাঞ্চেছবোৰৰ বিষয়ে পঢ়ি আছোঁ, কিন্তু ইয়াতে সৰুকৈ এটা কি হ'ল, পাত এখিলা পৰি আছে। চ' এই যদি অকল পাতৰ ষ্টাডি কৰিবলৈ যাওঁ, আমি কিহৰ ষ্টাডি কৰিছোঁ? আমি ষ্টাডি কৰিছোঁ মাইক্ৰ' লেভেলত, ইণ্ডিভিজুৱেল। ঠিক সেনেকৈ আমি যদি ইকনমিক্সৰ ৱেত আমি এক্সাম্পল এটা দিব যাওঁ, মেক্ৰ' হ'লে আমি আনএমপ্লয়মেণ্টৰ বিষয়ে ষ্টাডি কৰিম, নেশ্যনেল ইনকামৰ বিষয়ে ষ্টাডি কৰিম, হয়নে নহয়? কিন্তু আমি যদি মাইক্ৰ' ষ্টাডি কৰোঁ, আমি কিহৰ, ইণ্ডিভিজুৱেল এজন মানুহৰ ইনকামৰ। ধৰি লওক আজি আমি সুস্মিতা বা ৰাজেশৰ ইনকামৰ কথা পাতি আছোঁ, তেওঁলোকৰ ইনকামৰ কথা পাতি থকা মানে কি, আমি মাইক্ৰ' ইকনমিক্স পঢ়ি আছোঁ, ঠিক আছে? কিন্তু ইয়াত থকা প্ৰত্যেকজন এস্পায়েণ্টৰ আমি ইনকামৰ কথা পাতি আছোঁ, তেওঁলোকৰ এমপ্লয়মেণ্টৰ কথা পাতি আছোঁ, আমি কি পাতিম, আমি মেক্ৰ' পাতিম, ঠিক আছে? এ ষ্টেণ্ড ফৰ এগ্ৰিগেট, আই ষ্টেণ্ড ফৰ ইণ্ডিভিজুৱেল, এইটো মনত ৰাখিব। তাৰপিছতে এতিয়া আহিলে আমাৰ এডাম স্মিথৰ ৱেলথ ডেফিনেশ্যনটো। চ' এডাম স্মিথৰ এটা ডেফিনেশ্যন আছে, যোনটো হৈছে ৱেলথৰ ডেফিনেশ্যন। এডাম স্মিথ, হু ইজ কল্ড দ্য ফাদাৰ অফ ইকনমিক্স, আমি ইকনমিক্সৰ ফাদাৰ হিচাপে কাক জানো, আমি এডাম স্মিথক জানো, ঠিক আছে? তেওঁ ৱেল নোন এখন বুক আছে, যাৰ নামটো বাৰে বাৰে প্ৰত্যেকবাৰেই আমাৰ এছ এছ চি এক্সামত আহে। সেই বুকখনৰ নাম হৈছে এন এনকোৱাৰি ইনটু দ্য নেচাৰ এণ্ড কজেছ অফ দ্য ৱেলথ অফ দ্য নেশ্যন। এই বুকখন কোনে লিখিছে, এই প্ৰশ্নটো বাৰে বাৰে এছ এছ চি এক্সামছবোৰত অহা দেখা গৈছে। চ' এইটো আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট হয়। কেতিয়াবা এনেকুৱাও প্ৰশ্ন দি দিয়ে যে এই বুকখন কেতিয়া পাব্লিছ কৰা হৈছিলে, 1776ত। কেতিয়া পাব্লিছ কৰা হৈছিলে, 1776ত পাব্লিছ কৰা হৈছিলে। আৰু এই বুকখনত তেওঁ ৱেলথ বেছড ডেফিনেশ্যন কেইটা দিছে, ঠিক আছে? কিহৰ ডেফিনেশ্যন, ৱেলথ বেছ। চ' একৰ্ডিং টু এডাম স্মিথ, এডাম স্মিথৰ মতে ইকনমিক্স ইজ দ্য ষ্টাডি অফ ৱেলথ। ইকনমিক্স কিহৰ ষ্টাডি হয়, ৱেলথৰ ষ্টাডি হয়। কাৰ মতে এইটো, এইটো এডাম স্মিথৰ মতে। দাস দ্য ইনভেষ্টিগেশ্যন ইন টু নেচাৰ এণ্ড কজেছ অফ নেশ্যনেল ৱেলথ ইজ দ্য ছাবজেক্ট মেটাৰ অফ ইকনমিক্স। সেইকাৰণে ইনভেষ্টিগেশ্যন ইন টু নেচাৰ, নেচাৰৰ ইনভেষ্টিগেশ্যন আৰু কজেছ অফ ৱেলথ, নেশ্যনেল ৱেলথ ইজ দ্য ছাবজেক্ট মেটাৰ অফ ৱাট, ইকনমিক্স। সেইকাৰণে এইটো ছাবজেক্ট মেটাৰ হয়। আমি কিহৰ কথা পাতোঁ, আমি নেশ্যনেল ইনকামৰ কথা পাতোঁ, আমি GDPৰ কথা পাতোঁ, আমি GNPৰ কথা পাতোঁ, এইবোৰ কি হয়, এইবোৰতো আমাৰ ডেফিনেটলি, আমি এইবোৰক কি ক'ম, এইবোৰ ৱেলথ বেছড ডেফিনেশ্যনেইটো হ'ল ন, আমি কাৰ কথা পাতি আছোঁ, আমি ৱেলথৰ কথা পাতি আছোঁ। এইডোখৰলৈকে ক্লিয়াৰ হ'ল এডাম স্মিথৰ, আপোনালোকে বুজি পালে ডেফিনেশ্যনটো? কলেজত পঢ়িছে, চবে কলেজত পঢ়িছে, কিন্তু আজি ৰিফ্ৰেছমেণ্ট এটা আহিলে নাই, আজি বুজি পাই নিজকে ভাল লাগিছেনে নাই লগা, যে অ বুজি পাইছো, বা পাহৰি যোৱাকে বুজি পাইছেনে, সদায় মনত ৰখাকে বুজি পাইছে, ক'বচোন অকমান, মই তেতিয়া বুজি পাম যে ইয়েছ, এইটো ৱেতে আমি পঢ়িব লাগিব। চ' এবাৰ এবাৰ চবে কৈ দিব, ক্লিয়াৰ যদি চবে ক্লিয়াৰ লিখি দিব, আৰু মোৰ ক্লাছত চেটবোৰত আপোনালোক এটেণ্টিভ হ'ব লাগিব, চেটছ আপোনালোকে নিজৰ অন কৰি ৰাখিব, যি প্ৰশ্ন সুধিম তাৰ উত্তৰ দিব লাগিব, ঠিক আছে? চ' ক্লিয়াৰ হৈছে, অ'কে।
যোনে যোনে আগতে ইকনমিক্স পঢ়িছিলে তেওঁলোকক ক্লিয়াৰ হৈছে, ৰিকল হৈছে? ইয়েছ, অ'কে অ'কে, ভেৰি নাইচ, ভেৰি নাইচ। আৰু এটা কথা মনত থাকি, ফাৰ্ষ্ট ইয়াৰত পঢ়িছিলে ন, আপুনি বিকমৰ আছিলে ন, মানে কমাৰ্চৰ আছিলে আপুনি চাগে, সুস্মিতা? চ' ইয়েছ, চ' লেটছ ষ্টাৰ্ট, আমি বেলেগ এটা শ্লাইডলৈ যাওঁ বলক। চ' এইটো ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ দুটাতে আছে, লগতে এইটো আপোনালোকৰ মানে এইটোতো একদম এই 9ৰ লেভেলৰ হয়, আৰ্টছত বাট ইকনমিক্স অনাৰ্ছ। অ'কে অ'কে অ'কে, যাৰ ইকনমিক্স ভাল লাগে, ইকনমিক্স এটা বহুত ধুনীয়া ছাবজেক্ট হয়, পঢ়িব, খুব মানে ইজি ছাবজেক্ট মোৰ মতেতো, মই ইজি বুলিয়েই ভাবোঁ। যি কি নহওক, এলফ্ৰেড মাৰ্শ্বেলৰ ৱেলফেয়াৰ ডেফিনেশ্যনটো চাওঁ আমি। এলফ্ৰেড মাৰ্শ্বেলৰ এতিয়া কি ডেফিনেশ্যন চাম, ৱেলফেয়াৰ ডেফিনেশ্যন, ঠিক আছে? এলফ্ৰেড মাৰ্শ্বেল তেওঁ কোন হয়? তেওঁ এজন ইকনমিষ্ট হয়। একৰ্ডিং টু দ্য ডেফিনেশ্যন গিভেন বাই এলফ্ৰেড মাৰ্শ্বেল, প্ৰিন্সিপাল অফ ইকনমিক্স। আচ্ছা, এইটো এইটো কি হয়, এইটো তেখেতৰ বুকৰ নাম, এইটো আহে দেই পৰীক্ষাত, পৰীক্ষাত এইটো আহে যে প্ৰিন্সিপাল অফ ইকনমিক্স এই বুকখন কোনে লিখিছে। চ' এই বুকখন কোনে লিখিছে, এলফ্ৰেড মাৰ্শ্বেলে লিখিছে। এইটো কেতিয়া পাব্লিছ কৰা হৈছিলে, 1890ত এইটো পাব্লিছ কৰা হৈছিলে। পলিটিকেল ইকনমি অৰ ইকনমিক্স ইজ এ ষ্টাডি অফ মেন কাইণ্ড ইন দ্য অৰ্ডিনেৰী বিজনেছ অফ লাইফ। ইট এক্সামিনছ দেট দ্য পাৰ্ট অফ ইণ্ডিভিজুৱেল এণ্ড ছ'চিয়েল একচন উইচ মোষ্টলি ক্লোজ কানেক্টেড উইথ দ্য এটেইনমেণ্ট এণ্ড ইউজেছ অফ মেটেৰিয়েল ৰিকুইচাইটছ অফ ৱেল বিং। Thus, it is on the one side study of wealth and the other side, it is the most important side and a part of study of men. মানে আমি কি কৰো, আমি study of men, আমি এজন মানুহৰ, আমি এজন individualৰ social actionৰ বিষয়ে পাতি আছো। আজি ধৰি লওক ৰাজেশে কি কৰিলে, ৰাজেশ আজি গৈ মেলি তেওঁ নিজৰ ইনকাম, লেটছ সে ৰাজেশে কি কৰে, ৰাজেশে পাৰ মান্থ 50K এটা আৰ্ণ কৰে, ঠিক আছে? তেওঁ 50K এটা আৰ্ণ কৰিছে, আৰু তেওঁ কি কৰিছে, তেওঁ, আমি ৰাজেশৰ কিহৰ বিষয়ে পঢ়িম, আমি ৰাজেশৰ পাৰ্টিকুলাৰ, তেওঁৰ ছ'চিয়েল একচনৰ বিষয়ে পঢ়িম, ঠিক আছে? তেওঁৰ আমি কিহৰ বিষয়ে পঢ়িম, ছ'চিয়েল একচন, মানে তেওঁ কি ভাল পায়, তেওঁ কিহত পইচা মানে নিজৰ এক্সপেন্সবোৰ কৰিব বিচাৰে, আমি তাৰ বিষয়ে পঢ়িম। আমি আৰু আমি এটা কথা পঢ়িম যে আমি ৰাজেশে কিমান ছ'চিয়েল ৱেলফেয়াৰ কৰি ভাল পায়। নট অনলি ৰাজেশ, আমি ক'ম যে গোটেই গোটেই মানুহে, মানে ইয়াত আমি ৱেলফেয়াৰৰ বিষয়ে পঢ়োঁ। আমি ৱেলফেয়াৰ মানে কি, ৱেলফেয়াৰ মানে কি হ'ব, ৱেলফেয়াৰ মানে আমি ছ'চিয়েলি কিমান এক্টিভ, ছ'চিয়েলি আমি কিমান হেল্প কৰি আছোঁ, ছ'চিয়েলি এটেইনমেণ্ট আমাৰ কিমান, সেইখিনি চ' ৱেলবিঙৰ কাৰণে ইকনমিক্স হয় বুলি কৈছে। চ' ইয়াক আমি কাৰ লগত ৰিলেট কৰিব পাৰিম, ইয়াক আমি স্কিমৰ লগত ৰিলেট কৰিব পাৰিম। স্কিমছবোৰ যে ওলায়, চৰি হা মোৰ পেন নাই, মই মাউচেৰে লিখি আছোঁ। চ' স্কিমছবোৰ যে ওলায়, সেই স্কিমছবোৰক আমি কি ক'ম, সেই স্কিমছবোৰক আমি কি ক'ম, ৱেলফেয়াৰ বুলি ক'ম। সেইখিনিতো আমাৰ কাৰণে ৱেলফেয়াৰ হয়। তাৰপিছতে দিছ ডেফিনেশ্যন গিভছ ইকনমিক এ ৰেচপেক্টেবল প্লেচ এমং ছ'চিয়েল ছায়েন্স। দিছ থ্ৰী ইম্পৰ্টেণ্ট পইণ্ট স্পেচিফাইড বাই ডেফিনেশ্যন ডেট আৰ, এতিয়া কেইটামান ডেফিনেশ্যন আছে, স্পেচিফাইড ডেফিনেশ্যন আমি সেইকেইটা চাই লওঁ আহক, জাষ্ট ৱেইট এ মিনিট। চ' স্পেচিফাইড ডেফিনেশ্যন এই তিনিটা দিয়া হৈছে ইয়াত। প্ৰথমটো কি কৰা হৈছে, ৱেলথ ইজ নীড ফৰ ইনক্ৰিজিং ৱেলফেয়াৰ অফ মেন। ৱেলথ কিহৰ কাৰণে ইনক্ৰিজ কৰা হৈ, নীড নীড বুলি কৈছে, নীডেড কিহৰ কাৰণে বুলি কৈছে, ইনক্ৰিজিং কিহৰ, ইনক্ৰিজিং অফ মে, চৰি, অফ ৱেলফেয়াৰ, ৱেলফেয়াৰৰ কাৰণে কাৰ, মেন, এণ্ড নট ফৰ চেক অফ ৱেলথ। বাট আমি অকল ধনী হ'বলৈ, আমি অকল ৱেলথ গোটাবলৈ এইটো কৰা নাই, আমি ৱেলফেয়াৰৰ কাৰণেও কৰিছোঁ। এতিয়া চাওক, ৰতন টাটা, তেওঁতো ইমান আৰ্নিং কৰিছে, তেওঁৰ ইমান টাৰ্ণ অভাৰ্ছ আছে, কিন্তু আমি কি কৰিছোঁ, তেওঁ তেওঁ মেনকাইণ্ড, মেনকাইণ্ডৰ এটা পাৰফেক্ট এক্সাম্পল হয় নাই, তেওঁ মেনকাইণ্ড, তেওঁ ৱেলফেয়াৰ কৰিছে। তাৰপিছতে, সিন্স এনহেন্সমেণ্ট অফ দ্য ৱেলফেয়াৰ ডিপেণ্ডছ অন ইণ্ডিভিজুৱেল অৰ ছ'চিয়েল এক্টিভিটিজ অফ দ্য ষ্টাডি অফ মেন এজ অৰ্ডিনেৰী এংগেজ ইন দ্য আৰ্নিং হিজ লাইভলিহুড ইজ এন ইম্পৰ্টেণ্ট ছাবজেক্ট মেটাৰ অফ ইকনমিক্স। চ' এটা ইম্পৰ্টেণ্ট ছাবজেক্ট মেটাৰ, মানুহে ৱেলফেয়াৰ কেতিয়া কৰিব? আজি বোলে মই মই ধৰি লওক মোৰ ইনকাম 5000, মই 5000 ধৰি লওক ইনকাম কৰি আছোঁ, কিন্তু মই ওলালো মোৰ ছ'চিয়েল ৰেচপনচিবিলিটিজ পূৰা কৰিবলৈ, সেইটো হ'ব জানো, সেইটো মানে শুদ্ধ হয় জানো, নহয়?
মই কি কৰিব লাগিব, প্ৰথম কথা মই মোৰ যোনটো 5K আছে ইনকাম, সেই 5K টো কেনেকৈ 15K কৰোঁ সেইটো ভাবিব লাগিব। এণ্ড আফটাৰ দেট ইয়াৰ পাছত মই কি কৰিব পাৰিম, মই ৱেলফেয়াৰ কৰিব পাৰিম। চ' এইটো একচুৱেলি কিহৰ ওপৰতো ডিপেণ্ড কৰে, মেন টু মেন, পাৰ্চন টু পাৰ্চন, তেওঁলোকৰ হেৰিৰ ওপৰতো ডিপেণ্ড কৰে, আৰ্নিঙৰ ওপৰতো ডিপেণ্ড কৰে, ঠিক আছে। তাৰপিছতে ইকনমিক্স ইজ ৰিলেটেড টু ৱেলথ গেটিং এণ্ড ৱেলথ স্পেণ্ডিং এক্টিভিটিজ। ইকনমিক্স ৱেলথ গেটিং, আমি কিমান আৰ্ণ কৰিছোঁ, স্পেণ্ডিং কিমান আমি এক্সপেন্স কৰিছোঁ, তাৰ ওপৰতো আমাৰ ডিপেণ্ড কৰে, ঠিক আছে। চ' এইকেইটা হৈছে আমাৰ কি, এইকেইটা হৈছে আমাৰ এলফ্ৰেড মাৰ্শালৰ ডেফিনেশ্যন, এলফ্ৰেড মাৰ্শালৰ ডেফিনেশ্যন। এইখিনিটো হৈ গ'ল, এইখিনিটো আমি বুজি পালোঁ। আজি অলপ ডেস্ক্ৰিপটিভ ক্লাছ যাব, চ' ডেট আপোনালোকে বুজি পায়, অলপ ব'ৰ খাওক, ঠিক আছে, অলপ ব'ৰ হৈ যাওক, ক্লাছটো ভাল লগা নাই ভাবক। কিন্তু এই যোনটো ভাল লগা নাই, সেই ভাল লগা নাইটো কাইলৈ পৰহিলৈ ভাল লাগিবলৈ ধৰিব, যেতিয়া আপোনালোকে এটেণ্ড কৰিব পাৰিব, ঠিক আছে। অ'কে, চ' মুভিং ফৰৱাৰ্ড, নেক্সট শ্লাইডলৈ যাওঁ। নেক্সট শ্লাইডটোলৈ আমি ধুনীয়াকৈ আগবাঢ়োঁ। আচ্ছা, ইয়াতে আছে নহয় এটা, ৰ'ব। চ' চেণ্ট্ৰেল প্ৰব্লেম অফ এ ইকনমিক, এটা ইকনমিৰ চেণ্ট্ৰেল প্ৰব্লেম কি হয়, কোনে ক'ব পাৰিব? ইকনমিৰ চেণ্ট্ৰেল প্ৰব্লেম কি হয়, একদম মেজৰ প্ৰব্লেম, এটা ইকনমিৰ মেজৰ প্ৰব্লেম কি হয়? কমাৰ্চ বেকগ্ৰাউণ্ডৰটো বহুত আছে, কোনে কোনে ক'ব পাৰিব কওকচোন। কোনে কোনে ক'ব পাৰিব? ইনফ্লেশন, স্কেসিটি, রিসোর্স, আন কি, ইউটিলাইজেশন, ওকে, এন্ড ইনফ্লেশন, স্কেসিটি, না না না, এবর হয় জানো সেন্ট্রাল প্রবলেম কি হয়? অবজারভেশন ইজ মাস্ট নিডেড গাইজ। ওয়াই ডু সেন্ট্রাল প্রবলেম অ্যারাইজ? What are the sources of central problem? Central problem ki hoy? Prathom central problem tu hoyse what to produce. Ditiyo tu hoyse how to produce. Titiyo tu hoyse for whom to produce. Ei tinita amar central problem hoyse, economy central problem ei tinita, thik ase, monot rakhibo ei keta amar karone important hoy। প্ৰথম হৈছে হোৱাট টু প্ৰডিউচ, কি প্ৰডিউচ কৰিম আমি কাণ্ট্ৰিত, প্ৰথমেতো সেইটোতে, নহ'লেতো একদম ডেফিনেটলি বহুকেইটা আমাৰ হেৰি হ'লহেঁতেন ন, ধৰি লওক ইণ্ডাষ্ট্ৰিজ হ'লহেঁতেন। প্ৰথম প্ৰব্লেমটোৱে হৈছে হোৱাট টু প্ৰডিউচ, আমি কি প্ৰডিউচ কৰিম। হাউ টু প্ৰডিউচ, গম পালোঁ যে এতিয়া আমি কৰিব লাগে কি, ফুড আইটেমছ, কিন্তু কেনেকৈ প্ৰডিউচ কৰিম সেইটো গম পালোঁ। ফৰ হোম টু প্ৰডিউচ, ভাবিছে যে এইটোতো কাষ্টমাৰৰ কাৰণে প্ৰডিউচ কৰিব লাগিব, কিন্তু লেটছ এ মাছৰুম প্ৰডাকশ্যনৰ আমি কি কৰিলোঁ, আমি এটা হেৰি কৰিলোঁ, আমি এটা ফাৰ্ম খুলিলোঁ, ঠিক আছে। এতিয়া ফৰ হোম টু প্ৰডিউচ, সেইটো ইয়াত আহিব। মাছৰুম এতিয়া মই ভাল পাব পাৰোঁ, কিন্তু সুস্মিতা আৰু ৰাজেশে কিন্তু ভাল নাপায় মাছৰুম। চ' এতিয়া মোৰ দুজনকৈ কি হ'ল, দুজনকৈ মোৰ কাষ্টমাৰ কমি গ'ল নাই, ডিক্ৰিজ হ'ল মোৰ দুজনকৈ কাষ্টমাৰ। ত' মই এতিয়া তেওঁলোকৰ কাৰণে প্ৰডিউচ নাই কৰা, মই বাকী অকল ঋতিকা মানে মোৰ নিজৰ কাৰণে প্ৰডিউচ কৰি আছোঁ, কাৰণ মইহে ভাল পাওঁ। চ' ফৰ হোম টু প্ৰডিউচ এইটো জনাটো দৰকাৰ হয়, ঠিক আছে। চ' আগৰখিনি আগতে আমি গম পাই লওঁ কি হয়, আমি গোটেইখিনি পঢ়ি লওঁ, এণ্ড দেন আমি আকৌ এবাৰ বুজিম। আৰু তাৰপিছতে কেইটামান এম চি কিউজো আছে, খুব সম্ভৱ আজি সময় নহ'ব এম চি কিউজৰ, ডেস্ক্ৰিপটিভ ক্লাছত খুব কম সময় বাছে, কিন্তু হ'লেও আমি ট্ৰাই কৰিম পাবলৈ। চ' আমাৰ চেণ্ট্ৰেল প্ৰব্লেম হৈছে যে আমি কি কৰিব লাগিব, আমি তিনিটা আমাৰ চেণ্ট্ৰেল প্ৰব্লেম। তাৰ আগতে এটা মনত থ'ব, ইট ইজ ক্লিয়াৰ ফ্ৰম আৱাৰ ষ্টাডি অফ দ্য এভ'ভ ছাবজেক্ট মেটাৰ এণ্ড ডেফিনেশ্যনছ অফ ইকনমিক্স ডেট দেয়াৰ আৰ মে বি 5 ডিফাৰেণ্ট চ'ৰ্চেছ এণ্ড কজেছ অফ দ্য চেণ্ট্ৰেল প্ৰব্লেম অফ ইকনমিক। পাঁচটা ডিফাৰেণ্ট ডিফাৰেণ্ট প্ৰব্লেম হেৰি আছে, কি কয়, চ'ৰ্চেছ আছে আৰু কজেছ আছে কিহৰ, central problem of economics।
প্ৰথমটো হৈছে আনলিমিটেড হিউমেন ৱান্টছ। চাওক এতিয়া কি হৈছিলে, আগতে কি কৰিছিলে, আগতে আমাৰ অভিলাষে কি কৰিছিলে, আগতে অভিলাষে 10,000 আৰ্ণ কৰিছিলে, ঠিক আছে। 10,000ত কিন্তু তাৰ সব হৈ গৈছিলে, সি 10,000ত মানে নিজৰ ঘৰ পৰিয়াল লৈ একেবাৰে ধুনীয়াকে চলি গৈ আছে। কিন্তু এতিয়া চাডেনলি তাৰ ইনক্ৰিমেণ্ট হৈ গ'ল আৰু 20,000 হ'ল। 3 মাহৰ পাছত অভিনাশে 20,000ত চলিব নোৱাৰা হ'ল। কিয় নোৱাৰা হ'ল? অভিনাশৰ এতিয়া চখ ডাঙৰ। অভিনাশে কি কৰিব, অভিনাশে বাইক লৈহে জবত যাব। সি আগতে কিহত গৈছিলে, সি আগতে পাব্লিক ট্ৰান্সপৰ্টত গৈছিলে, ঠিক আছে। কিন্তু এতিয়া সি কি কৰিব, সি বাইক লৈহে যাব। চ' অভিনাশে বাইক লৈ যোৱাৰ লগে লগে তাৰ খৰচটো বাঢ়িলে, তাৰ খৰচটো পেট্ৰলিয়ামত বাঢ়িলে, আৰু চৰি, আৰু তাৰ পৰা কি হ'ল, তাৰ পৰা এটা ইকনমি, এটা চেণ্ট্ৰেল প্ৰব্লেম ৰাইজ হ'ল, যে তাৰ এতিয়া 20K চলিব পৰা নাই। কিন্তু আগতে সি আকৌ কি কৰিছিলে, আগতে সি 20,000 টকাত কিন্তু ঘৰ চলাই লৈছিলে, কিন্তু এতিয়া সি নোৱাৰে। এইটো হৈছে আমাৰ আনলিমিটেড হিউমেন ৱান্টছ অৰ ডিমাণ্ড। আমাৰ ডিমাণ্ড আৰু হিউমেন ৱান্টছবোৰ আনলিমিটেড থাকে। তাৰপিছতে দ্বিতীয় আমাৰ প্ৰব্লেমটো হৈছে, সেইটো হৈছে লিমিটেড অৰ স্কেৰ্চ ইকনমিক্স ৰিচোৰ্চেছ। মানে আমাৰ ওচৰত কি আছে, আমাৰ ওচৰত মানে লিমিটেড আমাৰ ওচৰত ৰিচোৰ্চেছ আছে। আজি চাওক, আজি যদি আমাৰ ওচৰত আনলিমিটেড ৰিচোৰ্চেছ হ'লহেঁতেন, আমাৰতো একো প্ৰব্লেমেই নাই। ধৰি লওক আজি স্কেৰ্চিটি কিয় হৈছে, আমি যদি শ্ৰীলংকাৰ কথাই ক'বলৈ যাওঁ, শ্ৰীলংকাই কি কৰিছে, ফুড ক্ৰাইচিছ তেওঁলোকে হেৰি কৰি আছে, কি কয়, এক্সপিৰিয়েঞ্চ কৰি আছে। অ'কে, চ' কিয় কৰি আছে তেওঁলোকে, আজি যদি লিমিটেড নহ'লহেঁতেন ৰিচোৰ্চেছখিনি, তেওঁলোকক ফুড ক্ৰাইচিছ হেৰি এক্সপিৰিয়েঞ্চ কৰিব লগা নহ'লহেঁতেন, ঠিক আছে। চ' আনলিমিটেড আমাৰ কি হয়, হিউমেন ৱান্টছ, কিন্তু আমাৰ ওচৰত লিমিটেড কি আছে, ৰিচোৰ্চেছ আছে। এই দুটা হৈছে ৰিলেশ্যন, আৰু এই দুটাৰ বহুত বেছি কি আছে, ইটোৰ ইটোৰ সিটোৰ ওপৰত কি আছে, ইম্পেক্ট আছে। এই দুটাক আপোনালোকে কাপল বুলি ভাবি ল'ব পাৰে। এই দুটাই কি কৰে, একেলগে থাকে। কাৰণ য'ত আনলিমিটেড হিউমেন ৱান্টছ থাকিব, তাত লিমিটেড ৰিচোৰ্চেছ থাকিবই। চ' এই দুটা কি ভাবিব পাৰে, আপোনালোকে কাপল বুলি ভাবি ল'ব পাৰে, ঠিক আছে। তাৰপিছতে আহিলে অল্টাৰনেটিভ ইউজ অফ স্কেৰ্চ ইকনমিক্স ৰিচোৰ্চেছ এণ্ড হেন্স দ্য প্ৰব্লেম অফ চইচ অৰ চিলেকশ্যন। এতিয়া কি হ'ল, অল্টাৰনেটিভ ইউজেছ অফ স্কেৰ্চ, আমাৰ ওচৰত লিমিটেড আছে, আমি আমাৰ ওচৰত কি আছে, আমাৰ ওচৰত প্ৰডাকশ্যন লিমিটেড আছে। আমি এই প্ৰডাকশ্যন লিমিটেড থকাৰ কাৰণে আমি চুজ কৰিব পৰা নাই আমাক একচুৱেলি কি লাগে, আৰু তাৰ পৰা কি প্ৰব্লেম এৰাইজ হয়, আমাৰ চইচৰ প্ৰব্লেম এৰাইজ হয়। আমি কি এতিয়া ফেচ কৰিবলগীয়া হয়, যে কোনটো আমি কি চুজ কৰিম, সেইটো। তাৰপিছতে আহিলে এলোকেশ্যন অফ প্ৰডাক্টিভ ৰিচোৰ্চেছ এণ্ড ডিষ্ট্ৰিবিউচন অফ আউটপুট প্ৰডিউচ। চ' এতিয়া কি হৈছে, এলোকেশ্যন, প্ৰথম কথাটো আমি কোনটো জেগা, কোনটো ৰিচোৰ্চ আমি ক'ত এলোকেট কৰিম, সেইটো আমাৰ এটা ডাঙৰ প্ৰব্লেম, সেইটো আমাৰ এটা ডাঙৰ ইকনমিক্সৰ প্ৰব্লেম। তাৰপিছতে ইকনমিক্স ডেভেলপমেণ্ট টু এনহেন্স হিউমেন ৱেলফেয়াৰ। ইকনমিক ডেভেলপমেণ্ট হ'লেতো এনহেন্স হ'ব, কি এনহেন্স হ'ব, হিউমেন ৱেলফেয়াৰ। আমাৰ ওচৰত যদি আমাৰ GDP একেবাৰে ল', আমাৰ ওচৰত একো নায়েই, আমাৰ ওচৰত ফাণ্ডছ নাই, আমাৰ গভৰ্ণমেণ্টৰ ওচৰত ফাণ্ডছ নাই, তেওঁলোকে কেনেকৈ ৱেলফেয়াৰ আনিব, কেনেকৈ তেওঁলোকে স্কিমছ আনিব। চ' তাৰ কাৰণেতো আমি ইকনমিক ডেভেলপমেণ্টটো দৰকাৰ হয়। চ' এইটো এটা কি হৈ যায়, যদি ইকনমিটো ষ্টেগনেণ্ট হৈ থাকে বা ইকনমিটো ৰখি থাকে, এইটো এটা প্ৰব্লেম হয়, চেণ্ট্ৰেল প্ৰব্লেম হয়, চেণ্ট্ৰেল প্ৰব্লেম অফ ইকনমি হয়, ঠিক আছে। চ' এইখিনি প্ৰব্লেমছ আছিলে। এতিয়া মই আপোনালোকক কুইক এটা কুৱেশ্যন সুধো, যে আমাৰ কি আছিলে, এলফ্ৰেড মাৰ্শ্বেল, এলফ্ৰেড মাৰ্শ্বেলে লিখা বুকখনৰ নাম কি, এলফ্ৰেড মাৰ্শ্বেলে লিখা বুকখনৰ নাম কি, আৰু আমাৰ ফাদাৰ অফ ইকনমিক্স কোন হয়, আৰু আমাৰ ফাদাৰ অফ ইকনমিক্সে লিখা বুকখনৰ নাম কি, সেই বুকখন কেতিয়া পাব্লিছ কৰা হৈছিলে, এই তিনিটা প্ৰশ্ন উত্তৰ আপোনালোকে সোনকালে মোক দি দিয়ক, সোনকালে কমেণ্ট ছেকশ্যনত লিখি দিয়ক। কোনে ক'ব পাৰিব, এলফ্ৰেড মাৰ্শ্বেলৰ বুকখনৰ নাম কি আছিলে, আৰু আমাৰ ফাদাৰ অফ ইকনমিক্স কোন হয়, আৰু আমাৰ ফাদাৰ অফ ইকনমিক্সে কোনখন বুক পাব্লিছ কৰিছে, কোনটো ইয়াৰত পাব্লিছ কৰিছে, কি হ'ব ইয়াৰ ৰাইট আনচাৰ, শুদ্ধ উত্তৰটো সকলোৱে কমেণ্ট কৰি জনাওক।
সো বহুতে ক'ব পাৰিছে, শুদ্ধ উত্তৰটো বহুতে দিব পাৰিছে, এডাম স্মিথ আৰু কিছুমানে ইয়াৰো লিখি দিছে 1776 এণ্ড এনকোৱাৰী ইন টু দ্য নেচাৰ এণ্ড কজেছ অফ ৱেলথ এণ্ড নেশ্যন আৰু প্ৰিন্সিপালছ অফ ইকনমিক্স 1890 এজনে লিখিছে, আমাৰ সুস্মিতাই লিখিছে। আৰু এ এনকোৱাৰী কেতিয়াও নহয় দেই, প্ৰথম কথা ইয়াত গ্ৰামাৰ ভুল আছে, এন এনকোৱাৰী হ'ব, ঠিক আছে। আৰু তাৰপিছতে অভিলাষে লিখিছে এণ্ড ফাদাৰ অফ ইকনমিক্স এডাম স্মিথ, এডাম স্মিথ ফাদাৰ অফ ইকনমিক্স, প্ৰিন্সিপাল অফ ইকনমিক্স ৰিটেন বাই এলফ্ৰেড মাৰ্শাল 1990, প্ৰিন্সিপাল অফ ইকনমিক্স ফাদাৰ অফ ইকনমিক্স এডাম, অ'কে অ'কে অ'কে। চ' এইখিনি কথা আপোনালোকে নজনা নহয়, হয়নে নহয়? এইখিনি আপোনালোকে আগতে ইকনমিক্স পঢ়োতে পঢ়িছিলে, কিন্তু আপোনালোকে হয়তো পাহৰি গৈছিলে বা আপোনালোকৰ মনত নাই। সেইকাৰণে আজি আমি একেবাৰে একদম ৰুটৰ পৰা ষ্টাৰ্ট কৰিছোঁ, গ্ৰাছ লেভেলৰ পৰা, আমি গ্ৰাছ ৰুট লেভেলৰ পৰা ষ্টাৰ্ট কৰিছোঁ যাতে আমি ধুনীয়াকৈ এইখিনি বুজি পাওঁ। চ' সকলোৱে কমেণ্ট কৰি জনাই থাকিব যে কাৰোবাৰ কিবা প্ৰব্লেম হৈছে নেকি, কাৰোবাৰ কিবা লেণ্ডি লাগিছে যে মেম আজি লেণ্ডি হৈ গৈছে ক্লাছ, কাৰণ লেণ্ডিটো হ'বই, এইটো ক্লাছ মোৰ, আজি মই লেণ্ডি ক্লাছে লৈ আহিছোঁ এণ্ড নেক্সট আমি এম চি কিউজ কৰিম, কিন্তু এম চি কিউৰ লগতে আমি ডেছক্ৰিপশ্যন টো চোৱাটো বহুত দৰকাৰ। চ' ইয়াৰলৈকে কাৰোবাৰ ডাউট আছে নেকি কওকচোন, কিবা ডাউট আছে, কিবা বুজি নাপালে, কিবা ৱৰ্ড বুজি নাপালে? ক্লিয়াৰ মেম, অ'কে। চ' আৰু এটা কথা ইয়াতে সুধো, যোনে যোনে আপোনালোকে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকক, প্ৰিপেৰেশ্যনটো আজিৰ পৰা ষ্টাৰ্ট কৰিছে নে আগতে ষ্টাৰ্ট কৰিছিলে? এইখিনি PDF আপুনি এপত পাই যাব সুস্মিতা, এটা গ্ৰুপ বনাই ল'ব, মোৰ নাম্বাৰটো সবে লৈ লওক 6002634785, 6002634785, আকৌ এবাৰ কৈ দিছোঁ 6002634785, এটা গ্ৰুপ বনাই ল'ব, মোক এড কৰি দিব গ্ৰুপটোত, এণ্ড তাতে মই আপোনালোকক ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যনছবোৰ, ইম্পৰ্টেণ্ট মেটেৰিয়েলবোৰ প্ৰভাইড কৰি থাকিম। অ'কে, চ' ইয়াৰলৈকে আপোনালোকৰ প্ৰব্লেম নাই, ক্লিয়াৰ হৈ গৈছে, নেক্সটলৈ যাওঁ। চ' এতিয়া প্ৰথমে আমি গম পালোঁ হোৱাট টু প্ৰডিউচ, এটা আমাৰ চেণ্ট্ৰেল প্ৰব্লেম হয়, চেণ্ট্ৰেল প্ৰব্লেম অফ ইকনমি হয়, হয়নে নহয়? চ' হোৱাট টু প্ৰডিউচ বুলি ক'লে আমি কি বুজিম? হোৱাট টু প্ৰডিউচ বুলি ক'লে আমি বুজিম যে হোৱাট গুডছ এণ্ড ছাৰ্ভিচেছ আৰ টু বি প্ৰডিউচ এণ্ড হাউ মাচ শ্বুড বি প্ৰডিউচ, কি আমি প্ৰডিউচ কৰিম, কোনটো গুডছ এণ্ড ছাৰ্ভিচ প্ৰডিউচ কৰিম আৰু কিমান পৰিমাণৰ আমি প্ৰডিউচ কৰিম, এইটোৱে হৈছে হোৱাট টু প্ৰডিউচৰ প্ৰব্লেম। হাউ টু প্ৰডিউচ, সেইটো হৈছে উইথ হোৱাট টেকনলজি, আমি কি বস্তু ইউজ কৰি আমি প্ৰডিউচ কৰিম, প্ৰডাকশ্যন ষ্টাৰ্ট কৰিম, আৰু চৰি উইথ হোৱাট টেকনলজি শ্বুড প্ৰডাকশ্যন বি কেৰিড আউট, কেনেকৈ আমি কি টেকনলজি ইউজ কৰি আমি প্ৰডাকশ্যন প্ৰচেছটো কণ্টিনিউ কৰিম। তাৰপিছতে আহি গ'ল ফৰ হোম টু প্ৰডিউচ, এতিয়া ফৰ হোম টু প্ৰডিউচ ইণ্টাৰেষ্টিং হয়, চাওক কি হয়। আপোনালোকে লেটছ এ ফেয়াৰ এণ্ড লাভলি, এইটোৰে মই এটা এক্সাম্পল দিছোঁ, ফেয়াৰ এণ্ড লাভলি আপোনালোকে ক্ৰীম দেখিছে বা ফেয়াৰ এণ্ড হেণ্ডচম আপোনালোকে ক্ৰীম দেখিছে, এটা পেকেট আহে আপোনাৰ, সেই পেকেটটো হৈছে মষ্ট প্ৰবেবলি 50 ৰুপিজৰ, এটা পেকেট আহে, এইটো মষ্ট প্ৰবেবলি 15 ৰুপিজৰ আহে, এটা আহে 5 ৰুপিজৰ, এই তিনিটা কি আহে, পেকেট আহে। ফৰ হোম টু প্ৰডিউচ, এই বস্তুটো ইয়াতে ক্লিয়াৰ হৈ গৈছে, আমি আপাৰ ক্লাছৰ কাৰণেও প্ৰডিউচ কৰিছোঁ, মিডিল ক্লাছৰ কাৰণেও কৰিছোঁ আৰু আমি লৱাৰ ছেকশ্যনৰ কাৰণেও প্ৰডিউচ কৰিছোঁ। মানে এতিয়া চাওক, এতিয়া মোষ্টলি যোনবোৰ থাকে, মোষ্টলি কি 5 টকীয়া পেকেট পাব নেকি, আপুনি নাপায়। মোষ্টলিটো কিহৰ কাৰণে হয়, যোন হেল্থ কনচিয়াছ তেওঁলোকে মোষ্টলি খাব আৰু তেওঁলোকৰ কাৰণে এইটো হয়, ঠিক আছে। কিন্তু সেইটো আকৌ আমি মানে সেই বস্তুটো এচেনচিয়েল নহয় বা ধৰি লওক সেই মোষ্টলি পেকেটটো এইটো টাৰ্গেট কৰি বনোৱাই নাই এই ছেকশ্যনৰ মানুহৰ কাৰণে, সেইকাৰণে এইটো মানুহ এস্কেপ হৈ গৈছে, বুজি পাইছে? চ' বস্তুবোৰ প্ৰডিউচ কৰোঁতে কি কৰা হয়, বস্তুবোৰ প্ৰডিউচ কৰোঁতে সদায় ছেকশ্যন ডিভাইড কৰি লোৱা হয়, ফৰ হোম টু প্ৰডিউচ কাৰ কাৰণে প্ৰডিউচ কৰিব সেইটো ছেকশ্যন ৱাইজ ডিভাইড কৰি লোৱা হয়।
how to achieve increased human welfare and high rate production of economic growth. Yar ei point tut moi apnalogok eta example diu. Apnaloge ketia ba Kolkatar puja saise niki? Ya to Bengaliu bahut ase. Kolkatar pujat ki hoy? Kolkatar pujat ধৰি লওক ষ্টল বহায় তেওঁলোকে কোকা কোলাই কি কৰে ফ্ৰী কোক দিয়ে ঠিক আছে কোকা কোলাই ফ্ৰী কোক দিবলৈ ষ্টাৰ্ট কৰি দিয়ে চ' তেওঁলোকে কি কৰিছে ৱেলফেয়াৰ কৰিছে ৰতন টাটা এতিয়া কি কৰিছে কেঞ্চাৰ হস্পিটেলছ বনাইছে এইটো বনাইছে সেইটো বনাইছে তেওঁ কি কৰিছে এতিয়া ৰিচেণ্টলি ৰতন টাটাই কি কৰিলে ছিনিয়ৰ চিটিজেনৰ কাৰণে এটা এপ বনাইছে বনাইছে নে নাই বা এটা ভেঞ্চাৰ ক্ৰিয়েট কৰিছে সেই ভেঞ্চাৰটোৰ নাম কি আপোনালোকে কাৰেণ্ট এফেয়াৰ্চো জানিব লাগিব দেই বেলেগ এক্সাম ষ্টেট গভৰ্ণমেণ্টৰ এক্সামত আপুনি ভাবক যে কাৰেণ্ট এফেয়াৰ্চ অ'কে ইয়াৰ ৱেটেজ আছে 10% টু বি অনেষ্ট একেবাৰে খোলা খুলি কৈছো 10% আছে ইয়াৰ ৱেটেজ কাৰেণ্ট এফেয়াৰ্চৰ কিন্তু য'ত আপুনি এছ এছ চিলে কনভাৰ্ট হ'ল এই 10%টোত লগাই দিয়ক 1 to 5 50% weightage আছে current affairs ৰ 50% question current affairs ৰ পৰা অহা দেখা পোৱা গৈছে প্ৰত্যেক বছৰে আৰু আৰু এবাৰ আকৌ এটা কথা ৰিপিট কৰিছো এই এগজামটো কিন্তু ইজি নহয় যদি আপুনি মেন্টালি প্ৰিপেয়াৰ আছে আপোনাৰ 100% দিবলৈ তেতিয়া আপুনি দিয়ক কাৰণ এইটো এবাৰত আপুনি যদি ভাবিছে লেহেম লেহেমকে ক্লাছ ক্লাছ কৰি ওলাই যাব কেতিয়াও নোলাই এইটোত আপুনি ফুল ডেডিকেশ্যন দিব লাগিব মই আকৌ কৈছো ৰিপিট কৰিছো এনেকুৱা এস্পাইৰেণ্টো দেখিছো যোনে 5 বছৰ এতিয়ালৈকে তেওঁ এছ এছ চি চি জি এল দিয়ে আছে কমপ্লিট হোৱা নাই চ' এইটোক ইজি এক্সাম বুলি ভাবি অলপো টেক ফৰ গ্ৰাণ্টেড লোৱাটো ভুল হ'ব ঠিক আছে চ' হোৱাট টু প্ৰডিউচ এইখিনি ইমান নপঢ়িলেও হ'ব ইমান আমাৰ কাৰণে দৰকাৰ নাই যিমানখিনি লাগিছিলে আমি পঢ়িলোঁ অৰ্গেনাইজেশ্যন অফ ইকনমিক এক্টিভিটিজ চ' আপোনালোকে এইটো জানে নাই ইকনমি আমাৰ কেইটা আমাৰ কেনেকুৱা টাইপৰ ইকনমি আছে আমাৰ ইকনমি টাইপ কেইটা আছে আমাৰ অৰ্গেনাইজেশ্যন কেইটা আছে মানে ইকনমিক অৰ্গেনাইজেশ্যন বা আমি কোনটো ইকনমি এক্টিভিটি ফলো কৰোঁ কোনোবাই জানেনে কি কি হয় সেইকেইটা আমাৰ ৰাজেশৰ টোপনি ধৰি গৈছে ইমানে মই আজি বৰিং ক্লাছ কৰি দিছোঁ হয় নাই উপায় নাই তোমালোকক মই কৈছিলে পঢ়িলে বোৰ হবাই আৰু এইবোৰ পঢ়িবই লাগিব লং অলপ ডেছক্ৰিপটিভ হবই লাগিব মই সদায় একেটাই কথাই কওঁ মানে এস্পাইৰেণ্টসকলক যে মানে এণ্টাৰটেইনমেণ্টৰ চ'ৰ্চ নহয় যদি এইটো এণ্টাৰটেইনমেণ্ট চ'ৰ্চ হ'লহেঁতেন চবেই পাছ কৰিলেহেঁতেন অলপ বৰিং কাম হয় পঢ়াটো কিন্তু সেই বৰিং কামটো চুজ কৰি আপোনালোকে যদি কৰি দিব পাৰিছে তেতিয়া ওলাই যাব ঠিক আছে ইণ্ডিয়ান ইকনমি মিক্সড ইকনমি হয় মিক্সড ইকনমি আছে চ'চিয়েলিষ্ট আছে এণ্ড কেপিটেলিজম আছে অ'কে চ' কেপিটেলিজম বা কেপিটেলিষ্ট চেণ্ট্ৰেলি প্লেনড ইকনমি যাক কয় তাৰপিছতে আহে আমাৰ কেপিটেলিজম বা মাৰ্কেট ইকনমি যাক কয় তাৰপিছতে আহে মিক্সড ইকনমি এতিয়া আমাৰ ইণ্ডিয়াত কি ইকনমি আমি ফ'ল' কৰোঁ এগৰাকীয়ে ক'লে বাৰু বাকী কেইজনেও কওকচোন আমি ইণ্ডিয়াত কোনটো ইকনমি ফ'ল' কৰোঁ তিনিটা ইকনমি আছে তাৰ ভিতৰতে আমি কি ইকনমি ফ'ল' কৰোঁ ইণ্ডিয়াত নানা মেম আজ 4 বজে উঠা থা ইচিলিয়ে অ'কে অ'কে চাহি হে ডিফেন্স মে তৈয়াৰী কৰি ৰে অ'কে 4 বজে উঠ কে কিয়া কৰতে হো দৌৰতে হো এণ্ড তুমকো এছ এম এছ তো সমজ মে আতা হে না হিন্দী বোল ৰে হো তুম মিক্সড ইকনমি মিক্সড ইকনমি মিক্সড ইকনমি উই ফ'ল' য়েছ য়েছ আমি মিক্সড ইকনমি ফ'ল' কৰোঁ হয় নে নহয় মিক্সড ইকনমি মানে কি ইয়াৰ প্ৰশ্নও আহি যায় হোৱাট ডু ইউ আণ্ডাৰষ্টেণ্ড বাই মিক্সড ইকনমি আৰু কেইটামান অপশ্যন দি দিব কেইটামান মানে 4টা অপশ্যন দিব এ বি চি ডি ভাত খালি কি দি হয় নাই কি হ'ব চ'চিয়েলিষ্ট এণ্ড কেপিটেলিষ্ট কম্বাইন অ'কে ভেৰি স্মাৰ্ট ভেৰি স্মাৰ্ট ইয়েছ চ'চিয়েলিজম এণ্ড কেপিটেলিজম এনেকেও আনচাৰ দিব পাৰোঁ আমি ইয়েছ ভেৰি স্মাৰ্ট গাইজ এইটো আনচাৰ ভাল লাগিলে নহ'লে মই আনচাৰ পাওঁ পাব্লিক প্লাছ প্ৰাইভেট বাট একেটাই মিন কৰিব কেপিটেলিজম চ'চিয়েলিজম একেটাই মিন কৰিব চ' ভাল লাগিলে আপোনালোকৰ আনচাৰটো চ' কেপিটেলিজম আৰু আমাৰ চ'চিয়েলিজম মিক্সড হয় মানে কেপিটেলিজম কি হয় য'ত কি দিয়া হয় য'ত বেছিকৈ গুৰুত্ব দিয়া হয় কাৰ ওপৰত প্ৰাইভেট কোম্পানীজবোৰৰ ওপৰত প্ৰাইভেট ভেঞ্চাৰবোৰৰ ওপৰত য'ত ট'টেলি ৰাইট থাকে ভেঞ্চাৰ্ছবোৰৰ তেওঁলোকৰ ডিচিজন ল'বলৈ
তাক আমি কওঁ ক্যাপিটালিস্ট, যেনেকে USA। সোশিয়ালিস্ট কাক কম আমি বা সোশিয়ালিজম কাক কম আমি, চাইনা বা আমি কোরিয়া সাইডর ইকোনমিটো কই দিম, যত অকল পাবলিক সেক্টরে মানে গভর্নমেন্টে নিজের রুল রেগুলেশন দিব পারে আর বাকি নর্মাল পিপলে হেতু ফলো করিব লাগিব। তার পিছতে আহিলে মিক্সড ইকোনমি, যত দুটাই কম্বাইন, মানে আমি এটা ইন্ডিয়াত আমি নিজের অপিনিয়নও রাখিব পারিছো, পাবলিক সেক্টরকো গুরুত্ব দিয়া হয়েছে, লগতে প্রাইভেট সেক্টরকো গুরুত্ব দিয়া হয়েছে। ঠিক আছে, ওকে, ক্লিয়ার? তো লেতা হুম, বাট বললে মে প্রবলেম হো গয়া। ওকে, রানিং করতে হো? হ্যাঁ, দেখ কে লাগা। ওকে, সো সোশ্যালিজম অর সেন্ট্রালি প্ল্যান্ড, আমি এটুটু আমি অলরেডি পহিলু কি হয়, যত কি হব, যত কেবল রাইট কারোর সর থাকিব, বেসিকই গভর্নমেন্টের সর থাকিব, গভর্নমেন্টে পলিসিস বনাব, গভর্নমেন্টে পলিসিস চেঞ্জ করব, ইয়ার অ্যাডভান্টেজ থাকে। ঠিক আছে, অ্যাডভান্টেজ আর ডিসঅ্যাডভান্টেজ, যে কোনো পলিসির অ্যাডভান্টেজ প্লাস ডিসঅ্যাডভান্টেজ তো জানি রাখিব, কারণ তার MCQs বহুত আহে, প্রিভিয়াস ইয়ার কোয়েশ্চন বোর মাস্ট ফলো করিব, প্রিভিয়াস ইয়ার কোয়েশ্চন বোর আমাক লাগিব। ঠিক আছে, সো এতিয়া ইকুয়ালিটি অফ ইনকাম এন্ড ওয়েলথ ইজ দ্য গ্রেটেস্ট মেরিট বিকজ দ্য মিনস অফ প্রোডাকশন আর ইন দ্য হ্যান্ডস অফ গভর্নমেন্ট। ইকুয়ালিটি অফ ইনকাম আর ওয়েলথ অফ গ্রেটেস্ট মেরিট, এবার কি হয়, ওয়েলথ আর ইনকাম টু গ্রেটেস্ট মেরিট হয় বলে কৈছে, কেলে, কারণ এটু গুটে এটু গভর্নমেন্টের হাতত থাকে, তেওঁলোকে ইকুয়ালি এটু কি করিব, ইকুয়ালি এটু কন্ট্রিবিউট করিব, ডিস্ট্রিবিউট করিব, নট কন্ট্রিবিউট, সরি, ডিস্ট্রিবিউট করিব, হয় না নহয়? আচ্ছা, আর একটা কথা ইয়াতে শুধু, আপনার ইংলিশত কারবার কারবার প্রবলেম আছে নাকি, ওয়ার্ড বোর বুঝি নাপায় নাকি? যদি বুঝি নাপায় আপনাদের মোক কই দিব, হ্যাঁ, মানে SMEs ত হেতু ট্রান্সফার ট্রান্সলেট করে দিম, বা মই ম্যাক্সিমাম কোয়েশন তেতিয়া SMEs ত লৈ আহিম। নো, ওকে ওকে, এন্ড তারপিছতে ইকোনমিক্স ডিসিশনস আর নট টেকেন বাই ইন্টারেস্ট গ্রুপস, ইন্টারেস্টেড গ্রুপসর পৰা এইবোৰ লোৱা নহয়, মানে বহুত আছে, মই ইন শর্ট এই গোটেইকেইটাক সাম আপ করে কৈ দিছো আপোনালোকক। সোশিয়ালিস্ট ইকোনমিক যদি আমি কবলৈ যাওঁ, এটা এডভান্টেজ কি হব, যে হয় এইটো আমি ইকুয়েলি ডিস্ট্রিবিউশন পাম, লগতে আমি ডিসিশন, আমি ইমান ডিসিশনের উপর আমি গুরুত্ব দিব নালাগে, সেইটো কোনে লব, গভর্নমেন্টে লব, যিমান রিকুয়ারমেন্ট আছে সোসাইটির, সোশিয়াল যিমান রিকুয়ারমেন্ট আছে সেইখিনি গভর্নমেন্টে পূরা করিব। আর ইয়াত মানে দের ইজ নো এক্সপ্লয়টেশন অফ কনজিউমার, এক্সপ্লয়টেশন নহয় কনজিউমার সর, সো গভর্নমেন্টের হাত আছে যেহেতু, সো এইখিনি হয়েছে আমার কি, এইখিনি হয়েছে আমার বেসিক অ্যাডভান্টেজেস খিনি, বাকিখিনি আমি না জানিলেও হব, ডিসঅ্যাডভান্টেজ আছে গোটেইকেইটা যদি আমার সরকারে হেৰি করে, সরকারে কমান্ড হয়, তেতিয়া কি হব, তেতিয়া আমি এটা স্লেভারি হেৰি আছো, স্লেভারি আমি লাইফ জিয়াই আছো, আমি স্লেভারি সোসাইটিত আছো, আমার ওসব পাওয়ার নাই, সব পাওয়ার আমার গভর্নমেন্টের ওসব আছে, কিন্তু অ্যাকচুয়ালি পাওয়ার কার ওসব থাকিব লাগে, পাওয়ার আমার নর্মাল পিপলের ওসব থাকিব লাগে, গভর্নমেন্ট আমি চুজ করো যেহেতু। ঠিক হেনেকে ক্যারেক্টারিস্টিক্স অফ ফ্রি মার্কেটও আছে ক্যাপিটালিজমর, ক্যাপিটালিজমর কি হয় যে পাবলিক যোনটো, সরি, প্রাইভেট যোনবোৰ প্রপার্টি তাত বেছিকৈ গুরুত্ব দিয়া হয়, প্রাইভেট ওনারশিপবোৰত বেছিকৈ গুরুত্ব দিয়া হয়, ইন্ডিভিজুয়াল কোম্পানিজবোৰত বেছিকৈ গুরুত্ব দিয়া হয়, এইখিনি। ঠিক আছে, বহুত আছে, বাট আমি ইমানখিনি না জানিলেও হব, মিক্স ইকোনমি, মিক্স ইকোনমিটো আমি ফলো কৰি আছো, যত ক্যাপিটালিজম আৰু সোশিয়ালিজম দুটাৰে মিক্স হয়, ব্লেন্ড কব পাৰে, তেওঁলোকৰ মিক্সচাৰ এটা হয়, আৰু আমি সেইটো ইণ্ডিয়াত ফলো কৰি আছো, মানে আমি কি কৰি আছো, আমি ছেল্ফ ইণ্টাৰেষ্টত আমি কামো কৰিব পাৰিম, অন দ্য আদাৰ হেণ্ড আমি পাব্লিক ছেক্টৰৰ কাৰণে, যেনেকৈ এতিয়া আপোনালোকে কি কৰি আছে, প্ৰিপেৰেশ্যন কৰি আছে আপোনালোকৰ আপকামিং এক্সামৰ কাৰণে, পাব্লিক ছেক্টৰত যাব, ঠিক সেনেকৈ কাৰোবাৰটো এইম হ'ব যে মই পাব্লিক ছেক্টৰত কাম নকৰোঁ, মই কি কৰিম, মই নিজৰ ছেল্ফ গ্ৰ' কৰিম, ছেল্ফ এমপ্লয়মেণ্ট, তেওঁলোকে ছেল্ফ এমপ্লয়মেণ্টৰ ফালে যাব, চ' এইটো কি হত হৈ গৈছে, এইটো মিক্স ইকনমিত হৈছে, কিন্তু বাকী দুটা যে আমি চালোঁ, ছ'চিয়েলিজম আৰু ক্যাপিটেলিজম, এই রাইটটো কবাত কবাত আছে, কবাত কবাত নাই, অ্যাডভান্টেজ আর ডিসঅ্যাডভান্টেজ দুটাই আছে। ঠিক আছে, সো মেরিট আর ডিমেরিট আপনাদের মই পিপিটি টু আপলোড করে দিম, আপনাদের তারপর পড়ি যাব, এন্ড এতিয়া আমার এটা ইম্পর্টেন্ট, আমি যোনটো কাইলে পড়িম হেতু হৈছে পজিটিভ ইকোনমিক্স আর নর্মেটিভ ইকোনমি, এই দুটা ইকোনমি আমি কাইলে পড়িম, আর কাইলে আমি কেটামান কি করিম, বহুত আছে দেখিছা নহয়, বহুত, এদিনতো শেষে নহব, MCQs ও আছিলে, সো মই এইখিনি আপলোড করে দিম আপনার হেৰি, আমার কি কয় এপত, আপনাদের চাই লব, আর নর্মেটিভ আর পজিটিভ ইকোনমিক্স কাইলে চাম আমি।
এতিয়া যদি আপোনালোকৰ কিবা কনফিউজন আছে এইটোক লৈ, মোৰ ক্লাছক লৈ, বা আপোনালোকৰ যদি কিবা কনফিউজন আছে আমাৰ এছএছচি সিলেবাসক লৈ, বা আপোনালোকে যদি কিবা সুধিব বিচাৰে, কিবা গাইডেন্স যদি বিচাৰে আপোনালোকে সুধিব পাৰে। 3 মিনিট আছে, আপোনালোকে সুধি দিব পাৰে, এণ্ড মই আই উইল গিভ ইউ দ্য আনচাৰ্চ। এণ্ড লগতে আৰু এটা কথা কওঁ, মই এই 5 বজাৰ সময়টো চেঞ্জ কৰিম, ঠিক আছে? এই 5 বজাৰ সময়টোত মই ক্লাছ নকৰোঁ, কাৰণ মোৰ 5টাৰ পৰা 6টা, 6টাৰ পৰা 7টা, 7টাৰ পৰা 8টা বেক টু বেক ক্লাছ হৈ যাব, আৰু ৰাতিপুৱাও মই বহুত ক্লাছ কৰোঁ, আৰু সেইকাৰণে অলপ মোৰ প্ৰব্লেম হৈ যাব। চ' মই 5টা বজাৰ ক্লাছৰ টাইমিংটো চেঞ্জ কৰিম। কি ৰাখিম টাইমিংটো, সেইটো আই উইল লেট ইউ ন'। আৰু আশা কৰোঁ সকলোৱে এতিয়া জাষ্ট গ্ৰেজুৱেট হয়হে, চ' তেওঁ আপোনালোকৰতো বেলেগ একো মানে কাম নাই, চ' মানে কাম নাই মানে সেইটো ৱেট কোৱা নাই দেই, মানে বেলেগ একো আপোনালোকে কামত এংগেজ হৈ থকা নাই। চ' আপোনালোকে যেতিয়াই ক্লাছ কৰোঁ কৰিব পাৰে, মই আশা ৰাখিছোঁ। কেপিটেলিজম আকৌ এবাৰ বুজাই দিওঁ, কেপিটেলিজম মানে প্ৰাইভেট চেক্টৰক বেছিকৈ গুৰুত্ব দিয়ে। যেনেকে US-ত কি কৈ আছে, USA তাত কি হৈ আছে, তাত হৈ আছে যে কেপিটেলিজম, প্ৰাইভেট চেক্টৰ, প্ৰাইভেট কোম্পানীজবোৰে নিজৰ গ্ৰ'থ নিজেই কৰিব পাৰিছে, তেওঁলোকে নিজৰ ডিচিজন ল'ব পাৰিছে, তাত মানে একো ইমান গভৰ্ণমেণ্টে ইণ্টাৰাপ্ট কৰি নাথাকে, ঠিক আছে? চ' সেইটো হৈছে কেপিটেলিজম। আৰু কিবা বুক কিবা কেনেকে প্ৰিপেয়াৰ কৰিম, টাইমবোৰ কেনেকে স্লটবোৰ মেনেজ কৰিম, কিবা সুধিব যদি সুধি ল'ব পাৰে দেই। Will the video be recorded? Yes, yes, yes. It will available very soon, like within 1 hour, 2 hour, it will be available for everyone. If there is any question, any doubt, you can ask me. And otherwise, I'll like to left. Geostatic GK karne ki book bhala bo Lucent. Go for Lucent. Lucent book hon ba Arihant. এই দুখন বুক এছএছচি চিজিএলৰ কাৰণে ভাল। এণ্ড আৰু এটা, এছএছচিৰ নিজৰ মানে যোনবোৰ প্ৰিভিয়াছ ইয়াৰৰ হেৰি থাকে ন, কুৱেশ্যন পেপাৰ, তেওঁলোকে তাৰ কাৰণে বুকছ মানে আউট কৰে, ঠিক আছে? চ' কেইটামান বুকছ আছে মোৰ ওচৰত, মই সেইকেইটা আপোনালোকক হেৰি কৰি দিম, ফটো কেপচাৰ কৰি দি দিম, আপোনালোকে সেইকেইটা লৈ ল'ব পাৰিব আৰু বুক মানে ৰাখিব, ঠিক আছে? বহুতে ক'ব পাৰে আপোনালোকক যে ধৰি লওক চব মোবাইলৰ পৰা আজিকালি টেকন'লজি ইজ লাইক দিছ ডেট, মোবাইলৰ পৰা পঢ়ক, টেবৰ পৰা পঢ়ক, বাট মই আপোনালোকক এইটোও চাজেষ্ট কৰিম যে আপোনালোকে বুক বা কপি এই দুটাত নোটছ বনোৱাটো মেণ্ডেটৰী কৰি ৰাখক, তেতিয়াহে হ'ব, ঠিক আছে? তেতিয়া আপোনালোকে ভাল ধৰণে নিজৰ মেটেৰিয়েল নিজে পঢ়িব পাৰিব, আৰু মই পঢ়াই দিয়াখিনি আপোনালোকে নিজে আকৌ নিজৰ হিচাপত বনাব লাগিব, ঠিক আছে? ইয়েছ মেম, গ্ৰুপ কোন বনায়েগা, কোই ভি বনা লো, রাজেশ তুমি বনা লো, তুম বনা কে সবকো এড কর দো। বুক আছে মেম, বোথ এরিহেন্ট এন্ড লুসেন্ট, হ্যাঁ তো পড়ো, পড়া স্টার্ট করা ধুনিয়াকে, ঠিক আছে? সো আজি কারণে ইমানে, আমার রাজেশক এটা হেৰি দিছো, দায়িত্ব দিছো, তেওঁ গ্রুপটো বনাব, সবে রাজেশক কন্টেক্ট কৰি লব। রাজেশ, রাজেশর নাম্বারটো কৈ দিছো, 9365 9365 1203 1203 77 77 9365 1203 77, এইটো রাজেশৰ নাম্বাৰ হয়। সবে রাজেশক মেসেজ দি দিব আৰু তেওঁ এড কৰি দিব আপোনালোকক গ্ৰুপত, এণ্ড মোকো এড কৰি ল'ব আপোনালোকে, ঠিক আছে? সো দ্যাট ইজ ফর টুডে গাইজ, থ্যাংক ইউ সো মাচ ফর জয়নিং মি, এণ্ড আই হোপ টু সি ইউ আগেইন। টেলিগ্রামত গ্রুপ হলে ভাল হয়, যত গ্রুপ বনায় আপনাদের বনাব, মোক জাস্ট এড করিলে হল দেই, ঠিক আছে? হব দিয়ক, বাই বাই।